নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো ভালে আছা। মোৰ নাম শ্ৰী ৰিমঝিম বৰদলৈ। মই চৰকাৰী আদৰ্শ মহাবিদ্যালয় কাজিৰঙাৰ অৰ্থনীতি বিভাগৰ এগৰাকী সহকাৰী অধ্যাপিকা। আৰু মোৰ অলপ স্বাস্থ্য বৰ ঠিক নাছিলে, সেইকাৰণে মই ভিডিঅ'সমূহ কৰিব পৰা নাছিলোঁ, তোমালোকক কণ্টিনিউটিটো মেইনটেইন কৰিব পৰা নাছিলোঁ, তাৰ বাবে মই নিজেও দুখিত। আৰু আজি এই ভিডিঅ'টো বিশেষকৈ মই অকণমান বাজেটৰ বিষয়ে বোলো আলোচনা কৰোঁ বুলি ভাবি ভিডিঅ'টো কৰিলোঁ। পঢ়াৰ বিষয়েতো পঢ়ি গৈ থাকিম, যিহেতু আমাৰ অৰ্থনীতিৰ লগতে একদম সংলগ্ন থকা এটা বিষয়ে হৈছে বাজেট। আৰু সেইবাবে মই ভাবিলোঁ, যিহেতু বাজেটখন ৰিচেণ্টলি প্ৰেজেণ্ট কৰিলে আমাৰ ৰেচপেক্টেড অজন্তা নিয়োগ বাইদেৱে, আৰু সেইটো ভাবিলোঁ যে বহুত বেছি পলম কৰাতকৈ, যদিও স্বাস্থ্য মোৰ বৰ বিশেষ ঠিক নহয়, তথাপিতো এই বাজেটখনৰ বিষয়ে যিমানকণ পাৰোঁ অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা অকণমান আলোচনা কৰিবলৈ আজি চেষ্টা কৰিম। ছাত্ৰ ছাত্ৰীসকল, বাজেট বুলিলেনো কি বুজা যায়, বা বাজেট আমাৰ যিটো চৰকাৰী বাজেট, যি আমাৰ পাব্লিক ফাইনেন্সৰ এটা অতি গুৰুত্বপূৰ্ণ এটি টপিক হয়, সেই বিষয়েতো আমি পঢ়িমেই, আমাৰ পিছৰ পৰৱৰ্তী ক্লাছসমূহত মই পঢ়ামেই। তথাপি চমুকে যদি মই ক'বলৈ যাওঁ, বাজেট যি শব্দটো, সেইটো এটা ফ্ৰেঞ্চ শব্দৰ পৰা আহিছে। ফ্ৰেঞ্চ শব্দ বগেট বুলি কোৱা হয়, আৰু এইটো একচুৱেলি এটা লেডাৰ ব্ৰিফ কেচ বুলি কোৱা হয়, ব্ৰিফ কেচ মানে লেডাৰ বেগ বুলি আমি সহজতে ক'ব পাৰোঁ। বাজেট শব্দটো আমি ফ্ৰেঞ্চ শব্দৰ পৰা আহিছে, আৰু ইয়াক আমি লেডাৰ এটা বেগ বুলি ক'ব পাৰোঁ, ব্ৰিফ কেচ বুলি ক'ব পাৰোঁ। আৰু ই মানে, যদি বাজেট বুলিলে কি বুজা যায় বুলি যদি একেবাৰে সহজতে যদি ক'বলৈ যাওঁ, তেতিয়া আমি ক'ব পাৰোঁ যে আমাৰ যি খৰচ হয় আৰু যি আমাৰ আয়, আয় আৰু খৰচৰ যি হিচাপ, সেই হিচাপৰ শিতানক আমি কি ক'ব পাৰোঁ, একদম সহজ ভাষাত বাজেট বুলি ক'ব পাৰোঁ। অৰ্থাৎ এই বাজেট ইজ এন এষ্টিমেশ্যন অফ ৰেভিনিউ এণ্ড এক্সপেন্সেছ অভাৰ এ স্পেচিফাইড ফিউচাৰ পিৰিয়ড অফ টাইম এণ্ড ইজ ইউজুৱেলি কম্পাইল্ড এণ্ড ৰি ইভালুৱেটেড অন এ পিৰিয়ডিক বেচিছ। অৰ্থাৎ আমি ভৱিষ্যতত আমাৰ যিখিনি আয় আছে, আমাৰ মুঠ আয় আমি কিমান আছে, সেই বিষয়ে বাজেটত আমি গম পাম, আয় অহাৰ চ'ৰ্চখিনি গম পাম, আৰু এই আয়খিনিক আমি কিদৰে আমি খৰচ কৰিম, বিভিন্ন ছেক্টৰক কিদৰে আমি, আমাৰ যি ৰিচোৰ্চ আছে, আমাৰ সম্পদ আছে, তাক আমি কিদৰে আবণ্টন কৰিম, অৰ্থাৎ ব্যয় কৰিম, সেই বিষয়ে বাজেটত থাকে। এতিয়া ছাত্ৰ ছাত্ৰীসকল, একেবাৰে সহজ ভাষাত ক'বলৈ গ'লে বাজেটখনত কি থাকে, যে আমাৰ কিমান আয় আৰু সেই আয়খিনি ভৱিষ্যতত আমি নেক্সট ইয়াৰবিলাকত আমি কি কি হিচাপত আমি খৰচ কৰিম, এটা ছিষ্টেমেটিক ৰেকৰ্ড থাকে, আৰু সেইমতে আমি কি কৰোঁ, সেইবিলাক খৰচ কৰা হয়, আৰু লগতে কি কৰা হয়, তাক আমি ৰি ইভালুৱেট কৰিব পাৰোঁ, পিৰিয়ডিক বেচিছত আমি ৰি ইভালুৱেট কৰিব পাৰোঁ। এতিয়া কথাটো হ'ল, আমাৰ সাধাৰণতে এটা বাজেট শব্দটো এনেকুৱা নহয় যে আমি অকল ইকনমিক্সৰ লেংগুৱেজতে আমি বাজেটটো ব্যৱহাৰ কৰোঁ, আমি বাজেট ডে টু ডে লাইফত ব্যৱহাৰ কৰোঁ। যেতিয়া আমি কাপোৰ কিনিবলৈ যাওঁ, তেতিয়া সাধাৰণতে এখন দোকানে সুধে যে আপোনালোকৰ বাজেট কিমান, পাটৰ কাপোৰ বা মুগাৰ কাপোৰ যেতিয়া আমি কিনিব যাওঁ, তে আমাক কাপোৰবিলাক দেখুৱাৰ আগতে সুধে যে বাজেট কিমান। ঠিক তেনেদৰে তোমালোকো শুনিছা হয়তো, যেতিয়া গাড়ী এখন কিনিবলৈ যোৱা যায়, তেতিয়া সাধাৰণতে সোধা যায় যে বাজেটটো কিমান। অৰ্থাৎ এই বাজেট শব্দটো আমি চৰকাৰী বাজেটতকৈ আমি আমাৰ হিচাপেও এটা বাজেট, অৰ্থাৎ আমাৰ যি ব্যক্তিগত বাজেট আৰু যিটো চৰকাৰী বাজেট, দুটা কিন্তু বেলেগ বস্তু, সেইটো অকণমান মন ৰাখিবা। আৰু দুটাৰ ডিফাৰেঞ্চটো কি বুলি যদি কোৱা যায়, যি চৰকাৰী বাজেট হয়, সেই বাজেটত কি কৰা হয়, আমাৰ খৰচসমূহ ফাৰ্ষ্টতে আমি আগতে গণ্ডিত উলিওৱা হয়, খৰচসমূহ আগতে কেলকুলেট কৰা হয়, তাৰপিছত আমি চাম যে আমাৰ ইনকামখিনিয়ে সেই খৰচখিনি কাভাৰ কৰিব পাৰে নে নোৱাৰে, বা ইনকামৰ চ'ৰ্চখিনি কি কি, যদি কাভাৰ কৰিছে বা কাভাৰ কৰিও যদি থাকি যায়, তেতিয়া আমি তাক কওঁ ৰাহি বাজেট, বা যিটো আমি ছাৰপ্লাছ বাজেট বুলি কওঁ। আৰু যেতিয়া আমি দেখোঁ যে ডেফিচিট বাজেট, অৰ্থাৎ খৰচটো বেছি আৰু আয় অহাৰ চ'ৰ্চখিনি কি, বা যিখিনি আয়েৰে আমাৰ খৰচটো পূৰণ কৰিব, সেইটো কি হৈ যায়, কমি যায়, যেতিয়া এই ৰেভিনিউটো লেছ দেন এক্সপেণ্ডিচাৰ হয়, তেতিয়া আমি তাক কওঁ ঘাটি বাজেট, আৰু যেতিয়া ৰেভিনিউটো গ্ৰেটাৰ দেন এক্সপেণ্ডিচাৰ হয়, তেতিয়া আমি তাক কওঁ ৰাহি বাজেট। গতিকে আমি চৰকাৰী যি বাজেট, সেই চৰকাৰী বাজেটত সদায় কি থাকে, এক্সপেণ্ডিচাৰ আগত থাকে, এক্সপেণ্ডিচাৰ আগত থাকিব, তাৰপিছত থাকিব ৰেভিনিউ ছাইডটো। কিন্তু আমাৰ যি ব্যক্তিগত বাজেট, আমি যদি আজি বাৰ্থডে পাৰ্টি এটা পাতিব বিচাৰিছোঁ, বা আজি যদি আমি বিয়া এখন পাতিবলৈ বিচাৰিছোঁ, তাৰ আগতে আমি চাম যে আমাৰ ইনকাম কিমান,
আমাৰ ৰেভিনিউ কিমান আৰু আমাৰ যিমান ইনকাম তাৰ হিচাপতহে আমি কি কৰিম খৰচ কৰিম অৰ্থাৎ যি ব্যক্তিগত যি আমাৰ বাজেট আছে সেই ব্যক্তিগত বাজেটত সদায় কি হয় ৰেভিনিউ সাইডটো আগত থাকে অৰ্থাৎ আমি ফার্স্ট প্ৰেফাৰেন্স কি দিওঁ ৰেভিনিউ সাইডক দিওঁ দেন আমি নেক্সট প্ৰেফাৰেন্স দিওঁ আমি expenditure side or kotike eya bikhoy to ami bahut bhalke pohibo lagibo karon etu amar public finance er ebilak topic hoy kintu moi jehetu aji ahomor budget khonor upor olop alochona korim kotike prothomote nu budget nu ki moi ekoman koi dilu tumalok budget shobdo tu kor pora ahise ba iar ortho tu nu ki thik tendra moi etu bujai dilu je amar je byaktigoto budget jitu ami daily use kori thaku je ekhon biya patim budget kiman tu ba apunar budget kiman ami jene kene khudhu তে হেতু বাজেট আর সরকারি বাজেটৰ মাজত ডিফারেন্স কি সরকারি বাজেটত সদায় এক্সপেন্ডিচার সাইডটো ফার্স্টত প্রেফারেন্স দিয়ে দেন রেভিনিউ সাইড কিন্তু যি ব্যক্তিগত বাজেট হয় আমাৰ সেই বাজেটৰ ক্ষেত্ৰত সদায় আমাৰ এক্সপেন্ডিচার সাইডটো কেতিয়াও আগত না থাকে কোনটো থাকিব রেভিনিউ সাইড অর্থাৎ আমাৰ ইনকাম আগত থাকিব ইনকাম চাইহে আমি কি কৰিম ব্যয় কৰিম হেকানে ব্যক্তিগত বাজেটত সাধাৰণতে আমাৰ ঘাটি নহয় বা শার্প কি কয় সদায় ব্যালেন্স বা ইকুয়াল হৈ যাব পাৰে পুরাপুরি শেষ হৈ যাব পাৰে কিন্তু ঘাটি সাধাৰণতে কৰা দেখা না যায় এটা কথাটো হ'ল আমাৰ এই বাজেটৰ ক্ষেত্ৰত আমি এটা বস্তু গুৰুত্বপূৰ্ণ যোৱা আমাৰ যে ইউনিয়ন বাজেট আমাৰ কেন্দ্ৰীয় যে বাজেট আছিল সেই ক্ষেত্ৰটো আমি দেখিছিলোঁ যে আমাৰ আ ফিমেল ফাইনেন্স মিনিষ্টাৰ অতিকে সুখৰ বিষয় বিশেষকৈ আমাৰ সকলোৰে বাবে যে আমাৰ কেন্দ্ৰীয় যিখন বাজেট ইউনিয়ন বাজেট 2020 আৰু 21 চনত আমাৰ নিৰ্মলা সীতাৰমণে যিখন প্ৰেজেন্ট কৰিছিলে তে সেইখন বাজেটো এখন এজন এগৰাকী ফিমেল ফাইনেন্স মিনিষ্টাৰ আছিলে গতিকে আমাৰ বাবে অতি সুখৰ কথা যে আমাৰ অসমৰ ক্ষেত্ৰটো আমি কি দেখিলোঁ আমাৰ ফিমেল ফাইনেন্স মিনিষ্টাৰ ফাৰ্ষ্ট টাইম ফিমেল ফাইনেন্স মিনিষ্টাৰ অজন্তা নেওগ বাইদেউ কি কৰিছে যে বাজেটখন প্ৰেজেন্ট কৰিলে গতিকে ফাৰ্ষ্ট অফ অল মই সকলোকে কংগ্ৰেচুলেচন কৰিব বিচাৰোঁ লগতে চৰকাৰকো ধন্যবাদ দিব বিচাৰিছোঁ যে আমাৰ মহিলাসকলক সাবলীকৰণ কৰাৰ ক্ষেত্ৰত যিখিনি স্কিম চৰকাৰে লৈছে কিন্তু তাৰ ভিতৰত অন্যতম বুলিয়ে মই কওঁ যে এগৰাকী মহিলাক ফাইনেন্স মিনিষ্টাৰৰ পদত অধিষ্ঠিত কৰাই আজি আমাৰ বাজেটখন এগৰাকী মহিলাৰ হাতৰ পৰা আজি তেওঁ বাজেটখনতে কৈছে যে মমতা মই দৃষ্টিৰে বাজেটখন তেওঁ বনাইছে আৰু এজনী মাতৃয়ে যিদৰে এখন ঘৰ ধৰি ৰাখে ঠিক তেনেদৰে তেওঁ এই বাজেট খনকো তে সেই দৃষ্টিকোণৰ পৰাই বনাইছে বুলি তেওঁ বাজেটত উল্লেখ কৰিছে তে ইয়াৰ পৰা আমি এটো গম পাওঁ যে যিদৰে ঘৰ এখন এগৰাকী মহিলাই সীমিত পইচাৰে যিদৰে চলায় ঠিক তেনেদৰে আমাৰ বাজেটখনতো মমতা মই এগৰাকী নাৰীৰ স্পৰ্শ পৰিছে ইয়াতে এটা তোমালোকক কেইটামান কথা মই ইনফৰমেশ্যন দিব বিচাৰোঁ যে ফিমেল ফাইনেন্স মিনিষ্টাৰ আমি যদি ভাৰতৰ ক্ষেত্ৰত চাবলৈ বিচাৰোঁ তো ফাৰ্ষ্ট ফিমেল ফাইনেন্স মিনিষ্টাৰ বুলি ক'লে ফুল টাইম বুলি ক'লেহে আমি নিৰ্মলা সীতাৰমণৰ কথা ক'ব লাগিব সেইটো কথা মনত ৰাখিবা কিন্তু যদি আমাক এজ ইউজুৱেল সুধে যে ফাইনেন্স মিনিষ্টাৰ ফাৰ্ষ্ট ফাইনেন্স মিনিষ্টাৰ ভাৰতৰ কোন বুলি ক'লে কিন্তু আমি একেসাথে আমি নিৰ্মলা সীতাৰমণৰ বিষয়ে কৈ দিয়াটো ভুল হ'ব কাৰণ আমাৰ ইন্দিৰা গান্ধী ৰেচপেক্টেড ইন্দিৰা গান্ধী মেডাম কি হৈছিলে 1970-71ত তেওঁ কি কৰিছিলে মোৰাৰজী দেশাই যেতিয়া ৰিজাইন দিছিলে মোৰাৰজী দেশায়ে যেতিয়া ৰিজাইন দিছিলে ৰিজাইন দিয়াৰ পিছত তেওঁ কিন্তু কি হৈছিলে ফাইনেন্স মিনিষ্টাৰ হিচাপে এটা বছৰৰ কাৰণে তেওঁ ফাইনেন্স মিনিষ্টাৰ হিচাপে আছিলে আৰু সেইবাবে আমি একে অহাহতে আমি নিৰ্মলা সীতাৰমণক কি বুলি ক'ব নোৱাৰোঁ ফাৰ্ষ্ট ফিমেল ফাইনেন্স মিনিষ্টাৰ বুলি ক'ব নোৱাৰোঁ কিন্তু এটা কথা যেতিয়া ফুল টাইম ফাইনেন্স মিনিষ্টাৰৰ নাম লোৱা হ'ব তেতিয়া কিন্তু আমি নিৰ্মলা সীতাৰমণৰ নামেই ল'ব লাগিব কাৰণ নিৰ্মলা সীতাৰমণে আছিলে ভাৰতৰ প্ৰথমগৰাকী ফুল টাইম ফাইনেন্স মিনিষ্টাৰ আৰু যদি আমি এনে ক'বলৈ যাওঁ তেতিয়া কাৰ নাম ল'ব লাগিব ইন্দিৰা গান্ধী গতিকে এইটো এটা ইনফৰ্মেশ্যন আছিলে আৰু অসমৰ ক্ষেত্ৰতো হ'ব অজন্তা নেওগ বাইদেউ গতিকে অজন্তা নেওগ বাইদেউ আমি তেওঁৰ বিষয়ে আমি জানোৱেই যে তেখেতে 2020 চনৰ ডিচেম্বৰ মাহত ভাৰতীয় জনতা পাৰ্টীত তেওঁ অংশগ্ৰহণ কৰিছিলে ইয়াৰ আগতে তেওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছত আছিলে আৰু তাৰ পৰা তেওঁ ৰিজাইন দি পালে 2020 চনৰ ডিচেম্বৰত তেওঁ ভাৰতীয় জনতা পাৰ্টীত তেওঁ জইন কৰিছিলে আৰু তেখেত এগৰাকী সুদক্ষ হয় আৰু ৰাজনীতিবিদ হয়
আৰু তেখেতৰ বিষয়ে আমি হয়তো পিছত আমি সকলোৱে জানে গতিকে মই এই বিষয়ে আৰু আলোচনা নকৰোঁ কৰাটো উচিত বুলি না ভাবো গতিকে আমি আমি যেতিয়া বাজেটখনৰ যেতিয়া সাবলে গৈছো বাজেটখনৰ এটা বস্তু খুবই মন দিবলগীয়া কথা হল যে বাজেটখনক আমাৰ এবাৰ অকমান পিকুলিয়ার এটা বস্তু পাইছো যে ইয়াত প্ৰত্যেকটো স্টেঞ্জা প্রয়োজন সাপেক্ষে আমার সাহিত্য সংস্কৃতি টানি অনা হয়েছে। ইয়ার আরম্ভণিতে আমি দেখেছিল জ্যোতিপ্রসাদ আগরলা দেব দেবর এটি সুন্দর কবিতা আদি আরম্ভ করেছিলেন। ঠিক তেনেদরে জ্যোতিপ্রসাদ আগরলা দেবর জয় হোক পোহরের জয়, জয় হোক মানবর মহত্বর আদর্শর জয়, চিরমঙ্গলর চিরকল্যাণর জগতর এই মহাবিকাশর জয় হোক যুগে যুগে চির সুন্দরর জয়। অতি সুন্দর কবিতা যার অর্থই এই বাজেটখনের আরম্ভণিতে ইয়াক পুট করাটোয় বহুত বেশি গুরুত্বপূর্ণ। ঠিক তেনেদরে তেখেতে অমূল্য বৰুৱা দেবর এটি বড় সুন্দর কবিতা লাইনও ইয়াত উঠাইছিলে। ঠিক তেনেদরে আমার লক্ষ্মীনাথ বেজবৰা লক্ষ্মী সাহিত্যর অতি লক্ষ্মীনাথ বেজবৰা দেবরও কবিতা তেখেতে নিজের এই বাজেটত উঠাইছে আৰু সেইটো বৰ সুন্দৰ পদক্ষেপ হয়। বাজক ডবা বাজক শংখ বাজক মৃদংখুল অসম আকৌ উন্নতি পথত জয় আয় অসম বুল। গতিকে এনেকুৱা ধৰণৰ ইয়াৰ পিছতো আমি দেখিছোঁ যেতিয়া বৰপেটাৰ কথা আহিছে তেতিয়া তেওঁ শংকৰদেৱৰ হৰিভকতৰ যি ঘোষা তেখেতে সোমাইছে, বিভিন্ন ধৰণৰ কবিতাসমূহ সোমাইছে। ই বৰ সুন্দৰ এটি পদক্ষেপ, তাৰ বাবে মই শলাগ লৈছোঁ। আৰু আমাৰ এই সাহিত্য সংস্কৃতি জীয়াই ৰখাৰ ক্ষেত্ৰত বা তেখেতে এই যে পদক্ষেপ লৈছে ই সঁচাকৈ শলাগ লবলগীয়া এটি পদক্ষেপ, যিয়ে বাজেটখনক এটা পিকুলিয়াৰ কেৰেক্টৰিষ্টিক প্ৰদান কৰিছে। সঁচাকৈ এই এটি প্ৰশংসনীয় পদক্ষেপ হয়। ইয়াৰ পিছত আমি যাম আমাৰ অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা যদি চাবলৈ যাওঁ আমাৰ জিডিপিৰ কনচেপ্ট আহিছে। আৰু এই জিডিপি কনচেপ্টৰ ক্ষেত্ৰত আমি দেখিছোঁ বাজেটততো আমাৰ জিডিপিৰ বিষয়ে দিয়া আছিলে যে জিডিপি আমাৰ কিমানখিনি গ্ৰোথ হৈছে, ই সেই সকলোবোৰৰ বিষয়ে যিমানখিনি গ্ৰোথ হৈছে বা নাই হোৱা এই সকলোৰে বিষয়ে বাজেটত মেনশ্যন কৰা আছে। তে প্ৰথম কথাটো হৈছে জিডিপি মানে কি। তো জিডিপি মানে হৈছে যে এখন দেশৰ এক নিৰ্দিষ্ট চাৰিসীমাৰ ভিতৰত দেশখনৰ ভিতৰত উৎপাদিত সকলোবোৰ চূড়ান্ত দ্ৰব্য আৰু সেৱাৰ বজাৰ মূল্য সেই দেশখনৰ আমি কি বুলি কওঁ, জিডিপি বুলি কওঁ, গ্ৰছ ডমেষ্টিক প্ৰডাক্ট বুলি কোৱা হয়। ইয়াক অসমীয়াত আমি স্থূল ঘৰুৱা উৎপাদন বুলি কওঁ। অৰ্থাৎ দেশখনৰ কি হ'ব লাগিব, উইদিন দ্য টেৰিটৰী, ডমেষ্টিক টেৰিটৰী অফ এ কাণ্ট্ৰি। অৰ্থাৎ জিডিপিয়ে কি বুজাব, দ্য মাৰ্কেট প্ৰাইচ অফ অল দ্য ফাইনেল গুডছ এণ্ড চাৰ্ভিচেছ প্ৰডিউচ ইন এ কান্ট্রি, প্রডিউস উইদিন দ্য ডোমেস্টিক টেরিটরি অফ এ কান্ট্রি ইজ নোন দ্যাট হোয়াট গ্রস ডোমেস্টিক প্রডাক্ট অফ দ্য কান্ট্রি। ই অকল ঘরখনের ভিতর উৎপাদিত সকলবর ঘরুয়া দ্রব্য আর সেবার সেইখানে চূড়ান্ত দ্রব্য সেবা হব লাগিব তার বজার মূল্য সাঙুড়ি লয়। আর এই জিডিপির ক্ষেত্রত আমাৰ অসমৰ জিডিপি দিয়া আছে কনষ্টেণ্ট ৰেটত দিয়া আছে বাজেটত আৰু কাৰেণ্ট ৰেটত দিয়া আছে। মই যদি কনষ্টেণ্ট ৰেটত ভাৰতৰ জিডিপিটো চাওঁ একে চনত যদি চাবলৈ যাওঁ 2015 আৰু 16 চনত যদি মই চাবলৈ যাওঁ তেতিয়া আমি জিডিপি দেখিছোঁ ভাৰতবৰ্ষৰ 113.50 লাখ কৰোৰ দেখিছোঁ 2015 আৰু 16 চনত। ঠিক তেনেদৰে 19 আৰু 20 চনত কনষ্টেণ্ট ৰেটত স্থিৰ মূল্য যদি জিডিপি চাবলৈ যাওঁ 145.69 লাখ কৰোৰ পাইছোঁ আমি হেৰিৰ ক্ষেত্ৰত, ভাৰতবৰ্ষৰ ক্ষেত্ৰত। কিন্তু যদি আজি আমি অসমৰ ক্ষেত্ৰত যি বাজেটত দিয়া আছে অসমৰ ক্ষেত্ৰত কনষ্টেণ্ট ৰেটত আমি যি জিডিপি পাইছোঁ সেইটো হৈছে 191.01 কোটি টকা। অৰ্থাৎ এই ক্ষেত্ৰত আমি ক'ব লাগিব যে 1.91 লাখ কোটি টকা। ঠিক তেনেদৰে 2.48 লাখ কোটি টকা হৈছে 2019 আৰু 2020 বৰ্ষত। আৰু এই ক্ষেত্ৰত যদি আমি পাৰ্চেণ্টেজটো চাবলৈ যাওঁ যে অসমৰ পাৰ্চেণ্টেজ কিমান ভাৰতবৰ্ষৰ জিডিপিৰ ক্ষেত্ৰত কিমান পাৰ্চেণ্টেজ শ্বেয়াৰ অসমৰ আছে সেই ক্ষেত্ৰত যদি চাবলৈ যাওঁ আমি দেখিছোঁ যে 2015 আৰু 2016 চনত কনষ্টেণ্ট ৰেটত অসমৰ পাৰ্চেণ্টেজ হৈছে 0.016%, আৰু যিটো নেকি 19 আৰু 20 চনত হৈছে 0.017%। গতিকে ইয়াৰ পৰা ক'ব পাৰি যে পাৰ্চেণ্টেজটো তেনেই নগণ্য আৰু কোনো ইম্প্ৰুভো হোৱা নাই, আমি কনষ্টেণ্ট বুলি ক'ব পাৰোঁ। এই পাৰ্চেণ্টেজ ইমান বছৰৰ পিছত 2015 পৰা 2016 চন সেই চনত পাৰ্চেণ্টেজ শ্বেয়াৰ আছিলে অসমৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত 0.016, যিটো নেকি নাই বঢ়া বুলি ক'লেও ভুল নহয়, অকল 1%
1% দশমিকৰ পিছৰ কিনি যদি পুৰা এড কৰা হয় তেতিয়া হলে নো চেঞ্জ ওলাই যাব অৰ্থাৎ আমাৰ ভাৰত বৰ্ষৰ মুঠ জি আই মুঠ ঘৰুৱা উৎপাদনৰ ক্ষেত্ৰত আমাৰ অসমৰ বৰঙনি তেনি নগণ্য বুলি ক'ব লাগিব এই ক্ষেত্ৰত যদি আমি নৰ্থ ইষ্টৰ চাওঁ তাৰ ভিতৰতো আমাৰ ভাৰতবৰ্ষৰ বৰঙনি তেনি নগণ্য হৈ আছে গতিকে ই গুৰুত্বপূৰ্ণ এটি বিষয় যেটো বাজেটে কি কৰিব লাগিব আমাৰ বাজেটে ইয়াক গুরুত্ব প্রদান করাটো অতিকৈ প্রয়োজনীয় আর ইয়ার বাবে কিছুমান দীর্ঘকালীন আসনি লব লাগিব কারণ আমি দেখিছো 15 চনৰ পৰা 20 চনলৈ ভাৰতৰ জিডিপিলে যি বৰঙনি আগবঢ়াব লাগিছিলে অসমে কিন্তু সেইমান হিচাপে কি কৰিব পৰা নাই বৰঙনি আগবঢ়াব পৰা নাই কিন্তু আমাৰ মুখ্যমন্ত্ৰী এটাই কথা হৈছে যে আমি ভাৰত আমাৰ অসমক ৰাজ্যক কি কৰিম শ্ৰেষ্ঠ ৰাজ্য হিচাপে তুলি লোৱাৰ যি সপোন আৰু এইটো সপোন এনেই পূৰণ নহ'ব কাৰণ অৰ্থনৈতিক উন্নয়ন নকৰিলে অসমখনক আমি শ্ৰেষ্ঠ ৰাজ্য হিচাপে পৰিগণিত কৰিব নোৱাৰিম আৰু অৰ্থনৈতিক উন্নয়ন কৰাৰ প্ৰধান আৰু প্ৰথমটোৱে আহিব জিডিপি অসমৰ জিডিপি বাঢ়িব লাগিব আৰু অসমৰ জিডিপি বাঢ়িলেহে অসমে ভাৰতৰ ক্ষেত্ৰত যি পাৰ্চেণ্টেজ শ্বেয়াৰ হ'ব সেইটো ইনক্ৰিজ হ'ব আৰু তাৰ জৰিয়তেহে আমাৰ অসমে কি কৰিব এখন অগ্ৰণী ৰাজ্যৰ স্থান লাভ কৰিব পাৰিব জিডিপি ইনক্ৰিজ নোৱাৰাকৈ আমি নকৰাকৈ আমি নোৱাৰোঁ এই ক্ষেত্ৰতে আমি আৰু এটা সমীক্ষা চাব পাৰোঁ যে এই অৰ্থনৈতিক সমীক্ষা সেই সমীক্ষাত আমি দেখিছিলোঁ পাৰ কেপিটা ইনকামৰ ক্ষেত্ৰতো যদি চাওঁ পাৰ কেপিটা ইনকামৰ ক্ষেত্ৰতো অসমৰ যি পাৰ্চেণ্টেজ শ্বেয়াৰ সেইটো তেনেই নগণ্য হয় আৰু মণিপুৰ মিজোৰাম মেঘালয় আমি যদি আমাৰ নৰ্থ ইষ্ট কাণ্ট্ৰিৰ ক্ষেত্ৰত দেখোঁ পাৰ কেপিটা শ্বেয়াৰৰ ক্ষেত্ৰতো কিন্তু অসম একেবাৰে পিছপৰি আছে গতিকে এইখিনি তথ্য সহকাৰে আমি যদি চাবলৈ যাওঁ মই তথ্যৰ ভিত্তিতে কৈছোঁ আমি ইকনমিক ছাৰ্ভে বুকৰ এটা আলোচনা পৰ্যালোচনা কৰিয়েই এইটো পাইছোঁ যে আমাৰ জনমুৰি যিটো আয় বুলি কোৱা হয় আমাৰ যি পাৰ কেপিটা যি ইনকাম পাৰ হেড যিটো ইনকাম সেই ইনকামৰ ক্ষেত্ৰতো কিন্তু অসম বহুত বেছি পিছ পৰি আছে কিন্তু এই ক্ষেত্ৰত এইবাৰ বাজেটখনে তেনেকুৱা বলিষ্ঠ কিছুমান পদক্ষেপ লোৱাৰ মই দেখা নাপালো আৰু যি পদক্ষেপে আমাৰ এই জনমুৰি আয় বৃদ্ধি কৰাৰ ক্ষেত্ৰতে হওক বা আমাৰ এই যি জিডিপি গ্ৰথৰ ক্ষেত্ৰতে হওক যিয়ে সহায় কৰিব গতিকে ই অতি গুৰুত্বপূৰ্ণ এটি বিষয় যদিও চৰকাৰে কাৰুকাৰ্য শিল্পৰ ক্ষেত্ৰত বা তেনেকুৱা ধৰণৰ আমাৰ যি আমাৰ আৰ্টৰ ক্ষেত্ৰত বা হেণ্ডিক্ৰাফ্টৰ ক্ষেত্ৰত 200 কোটি টকা এলোট কৰিছে এইটো সঁচাকৈ এটা বৰ ভাল কথা যে যি আমাৰ স্কিল ডেভেলপ কৰিব কিন্তু এটা কথা যে ই সিমানখিনিও মানে সিমানখিনিলৈকেও ই বৰ সিমানখিনিলৈকেও ই ইমান ৱৰ্ক নকৰিব যে আমাৰ ই পাৰ কেপিটা ইনকাম হওক আৰু আমাৰ জিডিপি হওক সি কি কৰিব পাৰিব বৃদ্ধি কৰিব লাগিব গতিকে তেনেকুৱা ধৰণৰ বলিষ্ঠ পদক্ষেপ লোৱা আমাৰ দেখা পোৱা নগ'ল ইয়াৰ উপৰিও আমি বাজেটখনত এটা বস্তু দেখিছিলোঁ যে ৰিচোৰ্চ এলোকেশ্যনৰ ক্ষেত্ৰত বাজেটে এখন ধুনীয়াকৈ টেবুল এখন পুট কৰিছে অতি সুন্দৰ পদক্ষেপ আৰু ইয়াৰ জৰিয়তে টেবুলখনত অতি সুন্দৰভাৱে 2015 আৰু 2016 চনৰ পৰা 2019 আৰু 2020 চনলৈকে আমাৰ বাজেটৰ কিমান আমাৰ পইচা কোটি হিচাপত আৰু লগতে আমাৰ ব্যয় সেইটো কোটি হিচাপত দিয়া আছে আৰু এই শতাংশসমূহ যিসমূহ তোমালোকে দেখিছা এই শতাংশসমূহ হৈছে যে আমি এই বাজেটৰ আমাৰ ব্যয় ডিভাইডেড বাই বাজেট অৰ্থাৎ এক্সপেণ্ডিচাৰ ডিভাইডেড বাই আমাৰ বাজেট যদি কৰোঁ তেতিয়া 63.40% পাইছোঁ অৰ্থাৎ আমাৰ বাজেটৰ কিমান শতাংশ আমি ব্যয় কৰিছোঁ 2015 আৰু 2016 চনত আমাৰ বাজেটৰ যিমান ইমান কোটি 6614.17 কোটিৰ আমি কিমানখিনিক এক্সপেণ্ডিচাৰ কৰিছোঁ 63.40% আমি কি কৰিছোঁ খৰচ কৰিছোঁ আৰু এই শতাংশখিনি যদি আমি খেয়াল কৰিবলৈ যাওঁ তেতিয়া আমি দেখিছোঁ আমাৰ কি হৈছে গ্ৰেজুৱেলি ইনক্ৰিজ হৈ হৈ গৈ আছে অৰ্থাৎ আমাৰ এক্সপেণ্ডিচাৰ ছাইডটো কি হৈ গৈছে বাজেটত যিমানখিনি আমি ধাৰ্য কৰিছোঁ আৰু আমাৰ যি কৰা ব্যয় পৰিমাণ ৰাজহুৱা ব্যয় যাক আমি কওঁ পাব্লিক এক্সপেণ্ডিচাৰ ই কি হৈ গৈছে বাঢ়ি গৈছে এতিয়া ইয়াত দুটা চিন আহে পাব্লিক এক্সপেণ্ডিচাৰ বৃদ্ধি পোৱাটো ভাল বুলিও কোৱা হয় কাৰণ যেতিয়া পাব্লিক এক্সপেণ্ডিচাৰ বৃদ্ধি পাব সি আমাৰ লোকেল মানুহৰ হাতত মানিটো জেনেৰেট কৰিব ই এটা খুবেই গুড ছাইন হয় যেতিয়া আমাৰ ইকনমিখন বহুত
তলত থাকিব, অর্থাৎ ইকনমিখন যেটা দুর্বল হয়, যেটা মানুহৰ হাতত টকা পয়সা কম হয়, তেনেকুৱা স্থলত পাব্লিক এক্সপেন্ডিচাৰ বহাটো অত্যন্ত আৱশ্যকীয় হয়। সেনেকুৱা ক্ষেত্ৰত পাব্লিক এক্সপেন্ডিচাৰ হ'ব লাগে। কিন্তু বৰ্তমান আমি অৰ্থনীতিখনত দেখিছোঁ যে আনএমপ্লয়মেণ্টৰ প্ৰব্লেমটোতো আছেই আছে, লগতে আমাৰ ইনফ্লেশ্যনৰ প্ৰব্লেমৰ সৃষ্টি হৈছে। আৰু আমি যিমান দূৰ জানো, ইনফ্লেশ্যন বা মুদ্ৰাস্ফীতি, আৰু মুদ্ৰাস্ফীতি হয় কেতিয়া, যেতিয়া আমাৰ মানিটো এভেইলেবল হৈ যায়, অর্থাৎ যেতিয়া আমাৰ মানিটো যেতিয়া এভেইলেবল হৈ যাব মার্কেটত, তেতিয়া মানি ভেলুটো কমি যায়। আর তেতিয়াই কি হৈ যায়, আমাৰ প্রাইসটো বাঢ়ি যায়। অর্থাৎ সকলোৰে হাতত পয়সাটো এভেইলেবল হব, কিন্তু পয়সার মূল্যটো কি হব, কমি আহিব, আৰু তেতিয়াই কি হয়, বস্তুৰ দাম বাঢ়ি যায়। তো ই এটা এনেকুৱা সিটুয়েশন, যিটো সিটুয়েশনত আমি বর্তমান আছো, যে আনএমপ্লয়মেন্টৰ প্ৰব্লেম আছে, ওপৰতেটো কোভিড-19ৰ এটা অতিমাৰী আমাৰ মাজততো আছে, যাৰ কাৰণে আমাৰ মানুহখিনি কাম হেৰাইছে। ঠিক তেনেদৰে আমাৰ কি হৈছে, ইনফ্লেশ্যনৰ প্ৰব্লেম হৈছে। দিনে দিনে তেলৰ দাম বাঢ়ি বাঢ়ি গৈছে, খোৱা বস্তুৰ দামসমূহতো বাঢ়ি বাঢ়ি গৈ আছে। চাউল ন' ডাউট ফ্ৰীকে দি আছে, কিন্তু আমি যদি মিঠাতেলৰ দামৰ পৰা ধৰোঁ, তে কিমান বস্তুৰ দাম বাঢ়ি গৈছে ভাবিব নোৱাৰা ধৰণে, যাক নেকি ফেচ কৰিছে এজন মিডিল ক্লাছ ফেমিলি বা লোৱাৰ ক্লাছ ফেমিলিসকলে, যথেষ্টখিনি চাফাৰ হৈছে, যাৰ ডেইলি ইনকামৰ ওপৰত চলি আছিলে। তেনেস্থলত পাব্লিক এক্সপেণ্ডিচাৰ বৃদ্ধি পোৱাৰ ফলত দুই ধৰণৰ ইম্পেক্ট হ'ব পাৰে। এটাটো হৈ গৈছে যে আমাৰ ইনফ্লেশ্যনটো আমি কণ্ট্ৰল কৰিব পৰা নাই, চৰকাৰে মুদ্ৰাস্ফীতি কণ্ট্ৰল কৰিব পৰা নাই। ঠিক ইপিনে আমি দেখিছোঁ যে পাব্লিক এক্সপেণ্ডিচাৰ ৰেগুলাৰ বাঢ়ি বাঢ়ি গৈ আছে। তো চৰকাৰৰ যিমানেই খৰচ বাঢ়ি যাব, সি কিন্তু মুদ্ৰাস্ফীতিৰ সমস্যাও সৃষ্টি কৰি গৈ থাকিব। গতিকে এইখনটো এটা লক্ষ্য কৰিবলগীয়া কথা, যে এই ইনক্ৰিজিং পাব্লিক এক্সপেণ্ডিচাৰে আমাক বেয়াকৈ এফেক্ট কৰাত নাইতো, এইটো অকণ ভাবিবলগীয়া কথা। বিজ্ঞ অৰ্থনীতিবিদসকল আছে, মই জাষ্ট এটা প্ৰশ্নহে উত্থাপন কৰিছোঁ, কাৰণ চিন্তনীয় বিষয়, কাৰণ আমাৰ ইনফ্লেশ্যনো বাঢ়ি বাঢ়ি গৈ আছে। যদি আমি ইনফ্লেশ্যনৰ টেবুলখন চাবলৈ যাওঁ, বা ইনফ্লেশ্যন যদি গ্ৰেজুৱেলি চাবলৈ যাওঁ, ইনফ্লেশ্যন কিন্তু কমা নাই, ইনফ্লেশ্যন কি হৈছে, বাঢ়ি বাঢ়ি গৈ আছে। আৰু সেইটো আমি প্ৰেক্টিকেলিও গম পাওঁ, যে আমাৰ পইচা কিমান বাঢ়ি বাঢ়ি গৈ আছে, আজিৰ দিনত বস্তুৰ দাম কিমান বেছি হৈ গৈছে। গতিকে তেনেস্থলত অতিমাত্ৰা পাব্লিক এক্সপেণ্ডিচাৰে আমাক বেয়াকৈ ক্ষতি কৰিছে নেকি, সেই বিষয়েও কিন্তু চিন্তা কৰিবলগীয়া। এই বাজেটৰ ক্ষেত্ৰত যিহেতু কোভিড যি আমাৰ আমি প্ৰব্লেম পাই আছোঁ, হয়নে, কোভিডৰ সময়ত এখন সম্পূৰ্ণৰূপে এখন আমি ক্ৰিটিকেলি যিহেতু এক্সামাইন কৰি আছোঁ, সম্পূৰ্ণৰূপে আমি ইয়াক হেৰি কৰিব নোৱাৰোঁ, কিন্তু কোভিড কালত অজন্তা নিয়োগ বাইদেউৱে বিভিন্ন ধৰণৰ স্কীমো লৈছে, আৰু সেইখিনিও শলাগ ল'বলগীয়া হয়, যথেষ্ট শলাগ ল'বলগীয়া হয়। আৰু তাৰ মাজতে আমি ইকনমিক দৃষ্টিভংগীৰে যিহেতু চাই গৈছোঁ, সেইকাৰণে কিছুমান কথা ইয়াতে উনুকিয়াহে দিয়া হৈছে, ক্ৰিটিকেলি যিহেতু আমি এই বাজেটখনক চাবলৈ গৈছোঁ। তো এই বাজেটৰ ক্ষেত্ৰত আমি দেখিছোঁ পিলাৰ্ছ অফ গভৰ্ণমেণ্ট অফ আছামৰ ক্ষেত্ৰত, যে আমাৰ ইয়াত কিছুমান যি আমি স্তম্ভ বুলি কওঁ, যে চৰকাৰে কিছুমান কি কৰিছে, চাৰিটা স্তম্ভ চিনাক্ত কৰিছিলে যোৱা বাজেটত। এইটো মেনশ্যন কৰিছিলে যে ব্যক্তি জীৱনৰ সততা, ৰাজনৈতিক অন্তৰ্ভুক্তিকৰণ, প্ৰশাসনিক ন্যায্যতা, জন অংশীদাৰিত্ব, এইকেইটা আছিলে আগৰ বাজেটত কি কৰা হৈছিলে, উনুকিওৱা হৈছিলে, উনুকিয়াই দিয়া হৈছিলে। এইবাৰ বাজেটত আৰু এটা যে স্তম্ভৰ কথা মেনশ্যন কৰিছে, খুবেই ভাল পদক্ষেপ সেইটো, আৰু সেই স্তম্ভটো হৈছে বহনক্ষম উন্নয়ন, বা যাক আমি ছাষ্টেইনেবল ডেভেলপমেণ্টৰ গ'ল বুলি কওঁ, আৰু বিৰামহীন উন্নয়নৰ লক্ষ্য বুলি কোৱা হৈছে। অৰ্থাৎ আমাৰ উন্নয়নটো কি উন্নয়ন হ'ব, এতিয়া বহনক্ষম অৰ্থাৎ ছাষ্টেইনেবল ডেভেলপমেণ্ট। এতিয়া ইয়াতে এটা প্ৰশ্নৰ সৃষ্টি হয়, ছাষ্টেইনেবল ডেভেলপমেণ্ট এই কনচেপ্টটো অতি সামান্য আৰু সৰু কনচেপ্ট নহয়, অৰ্থাৎ ই এনেকুৱা ডেভেলপমেণ্ট, যদি মই ইও আমাৰ অৰ্থনীতিৰে এটা অংগ হয়, কাৰণ আমি যেতিয়া এনভাইৰনমেণ্টেল ইকনমিক্স পঢ়িব লাগে, তেতিয়া ছাষ্টেইনেবল ডেভেলপমেণ্টৰ ওপৰত বহুত কথাই আমি পঢ়িব লাগে। তো মই চিম্পলি যদি ইয়াৰ টপিকটোৰ যদি মিনিংটো ক'ব যাওঁ, ছাষ্টেইনেবল ডেভেলপমেণ্ট বা বহনক্ষম উন্নয়ন বুলি ক'লে সেই উন্নয়নক বুজা যায় সহজ ভাষাত, যি উন্নয়নে প্ৰেজেণ্ট জেনেৰেশ্যনেতো উপভোগ কৰিব পাৰিব, ভৱিষ্যতৰ জেনেৰেশ্যনেও যাতে তাৰ পৰা উপভোগৰ পৰা বঞ্চিত হ'বলগীয়া নহয়। অৰ্থাৎ আমি এতিয়াই যদি পেট্ৰল সকলোবোৰ ব্যৱহাৰ কৰি দিওঁ, ভৱিষ্যতৰ জীৱনত আমাৰ ফিউচাৰ জেনেৰেশ্যনে তাক উপভোগ কৰিব নোৱাৰিব। তে এনেকুৱা ধৰণৰ বহনক্ষম উন্নয়ন কৰিবৰ কাৰণে মই
এইবাৰ যিখন বাজেট, সেই বাজেটত তেনেকুৱা একো ধৰণৰ বলিষ্ঠ পদক্ষেপ নেদেখিলোঁ যে বহনক্ষম উন্নয়নৰ কাৰণে চৰকাৰে কেনেকুৱা ধৰণৰ ব্যৱস্থাসমূহ কৰিছে। এই বহনক্ষম উন্নয়নৰ বাবে ব্যৱস্থাসমূহ কিদৰে কৰিব বা কেনেদৰে বহনক্ষম উন্নয়ন কৰিব সেই বিষয়ে কিন্তু মই বাজেটত তেনেকৈ দেখা পোৱা নগ'ল। গতিকে এইটো এটা কথা আছিলে বাজেটৰ বিষয়ে। ইয়াৰ পিছত আমি ইয়াৰ কি পইণ্টসমূহ আলোচনা কৰি গৈ থাকোঁ আৰু কি পইণ্টসমূহ আলোচনা কৰি গৈ থাকোঁতেনে আমি পাই যাম বহুতখিনি কথাই আমি পঢ়ি যাম আৰু লগতে ভাল বেয়াখিনিও আলোচনা কৰি যাম। আচলতে অজন্তা নিয়োগ বাইদেউ বা এখন চৰকাৰৰ দ্বাৰা সৃষ্টি হোৱা যি আমাৰ বাজেট, সেই বাজেটখনক ইমান ক্ৰিটিকেলি এনালাইচিচ কৰাৰ ক্ষেত্ৰত মোৰ সিমানখিনি সামৰ্থ্য নাই বুলিয়ে মই ভাবোঁ, যিহেতু মোৰ অল্প জ্ঞান আছে। আৰু সেই অল্প জ্ঞানৰ জৰিয়তে মই যিমান দূৰ পাৰোঁ ইয়াৰ কি পইণ্টখিনি চাইছিলোঁ আৰু কি পইণ্টখিনি চাওঁতে ভাল লগাও বহুত কথা পাইছিলোঁ আৰু কিছুমান প্ৰশ্নৰ সৃষ্টি হৈছিলে আৰু সেই প্ৰশ্নখিনিৰ ওপৰতে মই এতিয়া ডিছকাছ কৰিম। এতিয়া প্ৰথম যিটো আমাৰ আছিলে যে চিফ মিনিষ্টাৰ কোভিড ৰিলিফ স্কিম, এইটো সঁচাকৈ শলাগ ল'বলগীয়া হৈছে যে আমাৰ এই ক্ষেত্ৰত দেখা হৈছিল যিসকল ব্যক্তি নিজৰ পৰিয়ালবৰ্গক হেৰুৱাইছে তেনেকুৱা সকলোকে অৰ্থনৈতিকভাৱে আৰ্থিকভাৱে সাহাৰ্য প্ৰদান কৰা হৈছে। এই কোভিড মহামাৰীৰ সময়ত এই সঁচাকৈ এটি বলিষ্ঠ পদক্ষেপ বুলি মই ক'ব লাগিব, কাৰণ এই মহামাৰীয়ে কোনো কোনো এটা পৰিয়ালৰ সমগ্ৰ কি কৰিছে, শেষ কৰি পেলাইছে। অৰ্থাৎ এটা এটা পৰিয়াল শেষ হৈ গৈছে, কাৰোবাৰ ল'ৰা ছোৱালী বাচি আছে, কাৰোবাৰ মাক দেউতাক জীয়াই আছে, সন্তান মানে সন্তানক হেৰুৱাইছে। গতিকে তেনেকুৱা এটা পৰিস্থিতিত কোনোবাই হাজবেণ্ডক হেৰুৱাইছে, তেনেকুৱা এটা পৰিস্থিতিত আমাৰ চৰকাৰে যিখিনি আৰ্থিক সাহাৰ্য প্ৰদানৰ যিখিনি বলিষ্ঠ পদক্ষেপ লৈছে সেইখিনি অতিকৈ প্ৰশংসনীয়। তাৰ পিছৰ ক্ষেত্ৰত আমি দেখিলোঁ যে মাইক্ৰ' ফাইনেন্সৰ ক্ষেত্ৰত কিছুমান ৰিলিফ দিয়া আছে, যাক আমি AMFIRS শ্বৰ্টত বুলি কোৱা যায়। আৰু এই ৰিলিফৰ ক্ষেত্ৰত আমি দেখিছিলোঁ যে আমাৰ যিসকল ব্যক্তি আছিলে বা যিসকলে মাইক্ৰ' ফাইনেন্সৰ পৰা লোন লৈছিলে তেওঁলোকে কি কৰিব পৰা নাই, লোনসমূহ ঘূৰাই দিব পৰা নাই। আৰু যিহেতু কোভিড মহামাৰী চলি আছে, তেওঁলোকে যিবিলাক কাম কৰি আছিলে সেই ক্ষেত্ৰতো চাফাৰ হৈছে। তেনেকুৱা স্থলত ই অতি সঁচাকৈ এটি প্ৰশংসনীয় পদক্ষেপ হয় যে ঋণৰ ক্ষেত্ৰত কিছুমান ৰেহাই দিয়া হৈছে। কিন্তু এইখনতে এটা প্ৰশ্নৰ সৃষ্টি হয়, সেই প্ৰশ্নটো হৈছে যে এনেকুৱা ধৰণৰ যিসকলসমূহ লোন লৈছে, ঠিক আছে, তেওঁলোকে ৰেহাই দিছে মই মানি লৈছোঁ, আৰু এই ৰেহাই দিয়া যিটো স্কীম এইটো সদায় হৰ্ষকালীন হ'ব লাগে। এইকাৰণেই হৰ্ষকালীন হ'ব লাগে কাৰণ ই মানুহক ডিপেণ্ডেণ্ট কৰি পেলাব। এতিয়া কিমানখিনি মানুহে ঋণ লৈছে আৰু সকলোবোৰ মানুহক যেতিয়া ঋণ ৰেহাই দিব এটা প্ৰচিডিউৰ বনাই লৈছে, সেই প্ৰচিডিউৰ মতে তিনিটা কেটেগৰী বনাই লৈছে, তিনিটা ক্লাছ বনাই লৈছে, সেই হিচাপে ঋণসমূহ ৰেহাই দিয়াৰ কথা উল্লেখ কৰা হৈছে। যেতিয়া ঋণসমূহ ৰেহাই দিব তেতিয়া ই শ্বৰ্ট পিৰিয়ড হ'লে যে এই কোভিড মহামাৰীৰ কাৰণে এইটো ষ্টেপ লোৱা হৈছে তেতিয়াতো বাৰু কথা নাই ক'বলৈ, কিন্তু ই সদায় হৰ্ষকালীন এইকাৰণেই হ'ব লাগে, নহ'লে কি হ'ব, সেই শ্ৰেণীৰ লোকসকল চৰকাৰৰ ওপৰত কমপ্লিটলি ডিপেণ্ডেণ্ট হৈ যাব। আৰু ই এটি ভাল কথা নহয়, যেতিয়া এটা শ্ৰেণী আন এটা শ্ৰেণীৰ ওপৰত ডিপেণ্ডেণ্ট হৈ যাব তেতিয়া ইয়াৰ ৱৰ্কেবল কেপাচিটিটো কমি কমি গৈ থাকিব, আৰু যেতিয়া ৱৰ্কেবল কেপাচিটি কমি যাব আল্টিমেটলি প্ৰডাকশ্যনতে এফেক্ট পেলাব, হোল ইকনমিক ছিষ্টেমত এফেক্ট পেলাব। সেইটো এটা কথা, আৰু লগতে তেওঁলোকেহে লোনখিনি পে' নকৰিব, কিন্তু ইয়াৰ এটা বোজা কোনখিনি মানুহৰ ওপৰত পৰিব, যিখিনি মানুহৰ মিডিল ক্লাছ ফেমিলিবিলাক এটা শ্ৰেণী জনসাধাৰণৰ ওপৰত কিন্তু এই ঋণৰ বোজাসমূহ আহি পৰিব। তেওঁলোকে কি কৰিব লাগিব, হাই টেক্স দিব লাগিব, তেওঁলোকৰ ওপৰত টেক্স কিছুমান ইম্পজ কৰিব চৰকাৰে, কাৰণ চৰকাৰে পইচাসমূহ পাব ক'ৰ পৰা, আল্টিমেটলি আমাৰ পৰাই ল'ব লাগিব। গতিকে এটা শ্ৰেণীক ৰেহাই দিবলৈ যাওঁতে আন এটা শ্ৰেণীৰ ওপৰত সেই বোজাখিনি দিব, আৰু এটা শ্ৰেণীয়ে ডিপেণ্ডেণ্ট হৈ পৰা কথাটো কিন্তু অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা বৰ ভাল নহয়। সেইকাৰণে এইসমূহ স্কীম হৰ্ষকালীনৰ বাবে হ'ব লাগে। আৰু এটা কথা প্ৰশ্ন আহে, এই যিসমূহ লোন লৈছিলে, যিসমূহ ঋণ লৈছিলে, সেই ঋণসমূহ প্ৰডাক্টিভ ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছে নে নাই হোৱা। যদি তেওঁলোকে এইটো প্ৰডাক্টিভ ক্ষেত্ৰত ব্যৱহাৰ কৰিছিল বা কোনোবাই এইটো পুখুৰী খান্দি পালে মাছ পালন কৰিবলৈ কৰিছিল বা কোনোবাই ব্ৰইলাৰ ফাৰ্মৰ কাৰণে লৈছিলে, কোনোবাই খেতিৰ কাৰণে লৈছে, তেতিয়া মই ভাবোঁ তেওঁলোকে ঋণসমূহ ঘূৰাই দিব
পাৰিব কাৰণ যদিও আমাৰ কোভিডৰ পৰিস্থিতি চলি আছে কিন্তু আমাৰ মাছ মাংস ব্যাপাৰী ক্ষেত্ৰত কোনো ক্ষতি হোৱা নাই বা আমাৰ সেই তেওঁলোকৰ চালান যিটো আমি হয় হোম ডেলিভাৰী হৈ আছে নতুবা যিসকল ব্যাপারী আছে ঠিক তেনেদৰে মাছৰ ক্ষেত্ৰতে হওক সবজি বজাৰৰ ক্ষেত্ৰতে হওক কিছু পৰিমাণে হলো আগতকৈ এবাৰ শিথিল হৈছে নোহোৱা নহয় গতিকে তেওঁলোকে যদি সেই প্ৰডাক্টিভ কামত ব্যৱহাৰ কৰি আছিলে তো মোৰ দৃষ্টিকোণৰ পৰাহে কথা কৈছো মই তেতিয়াহ'লে তেওঁলোক ইমান বেছি ক্ষতি হ'ব নালাগে কাৰণ তেওঁলোকে ঋণৰ কিছু নহয় কিছু পৰিমাণ এটা নিশ্চয় ঘূৰাই দিব পাৰিব যদিহে প্ৰডাক্টিভ কামত ব্যৱহাৰ কৰিছে কিন্তু যদি তেওঁলোক প্ৰডাক্টিভ কামত ব্যৱহাৰ কৰা নাই কমপ্লিটলি ঘৰুৱা কামত ব্যৱহাৰ কৰি দিছে যিবিলাক আমি আন প্ৰডাক্টিভ বুলি কওঁ চাপোজ কাৰোবাৰ ঘৰত সকাম এটা পাতি দিলে কোনোবাই ঘৰ ৰং কৰি দিলে কোনোবাই ঘৰৰ অকণমান বনাই দিলে বা ঠিক তেনেদৰে যি য'ৰ পৰা আমি নেক্সট ইনকামৰ চ'ৰ্চ নাহে তেনেকুৱা ধৰণৰ কামত যদি ব্যয় কৰিছে তেতিয়াহ'লে তেওঁ নিশ্চয়কৈ ঘূৰাই দিব নোৱাৰিব গতিকে চৰকাৰে এইটো লক্ষ্য ৰখাটো উচিত যে আমাৰ ঋণসমূহ আচলতে কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছে কাৰণ মাইক্ৰ' ফাইনেন্স কোম্পানীক ঋণ ৰেহাই যদিও দি পেলাই এটা সুন্দৰ পদক্ষেপ লৈছে কোভিড মহামাৰীৰ ক্ষেত্ৰত কিন্তু ইয়াৰ কিছুমান চাইডৰ কথাও আমি কি কৰিব লাগিব খিয়াল কৰাটো উচিত কাৰণ যদি এইখিনি প্ৰডাক্টিভ কামত ব্যৱহাৰ কৰা নাই যদি এইটো দীৰ্ঘকালীনো তেনেকৈ চলি গৈ থাকিব তেতিয়াহ'লে এই ঋণৰ বোজা এটা শ্ৰেণীয়ে ভোগ কৰিব আৰু যিটো শ্ৰেণীয়ে ভোগ কৰিব সেইটো শ্ৰেণীয়ে টেক্স দি বা অতিমাত্ৰা দাম বস্তু ক্ৰয় কৰি তেওঁলোকে যেতিয়া সেইখিনি কৰিব তেতিয়া তেওঁলোকৰ কি হৈ যাব ইনচেনটিভটো ৱৰ্ক কমি কমি গৈ থাকিব গতিকে এইখিনি বস্তু অকণমান চাবলগীয়া তো বাজেটত এই বস্তু দেখা পোৱা গৈছিলে গতিকে এই ক্ষেত্ৰত আৰু এটা কথা বাজেটত আমি যিবিলাক স্কিল এই যে যিসকলক ঋণ দিয়া হৈছিলে মাইক্ৰ' ফাইনেন্সৰ থ্ৰুৱেদি যিসকলক ঋণ দিয়া হৈছিলে তেওঁলোকক কি কি বিভাগত ঋণ দিয়া হয় নিশ্চয় তেওঁলোকে বা কিহৰ কাৰণে ঋণ দিব লাগে সেইটো তেওঁলোকে নিশ্চয় ডাটাসমূহ কালেক্ট কৰে গতিকে সেই ক্ষেত্ৰত কিছুমান স্কিল ডেভেলপমেণ্টৰ বা তেওঁলোকৰ কৰ্মদক্ষতাসমূহ উন্নত কৰাৰ ক্ষেত্ৰতো কিছুমান পদক্ষেপ ল'ব লাগে বুলি মই ভাবোঁ তেতিয়া কি হ'ব তেওঁলোকে ঋণটোতো ল'বই আৰু সেই ঋণখিনিক ভালদৰে ইনভেষ্ট কৰিবৰ কাৰণেও তেওঁলোকৰ সেই ইফিচিয়েঞ্চি লেভেলটো থাকিব কাৰণ ঋণ এটা লৈ পেলাই কি কৰিলে কি কৰা নাই সেইখিনিলৈকে যদি আমি খবৰ ৰাখিব নোৱাৰোঁ তেতিয়া ই সঁচাকৈ এটা দুৰ্ভাগ্যজনক কথা কাৰণ এই আনপ্ৰডাক্টিভ ক্ষেত্ৰত ঋণ ব্যৱহাৰ কৰাৰ কাৰণে আজি বহু লোকে কি কৰিব পৰা নাই ঋণবিলাক ঘূৰাই দিব পৰা নাই কাৰণ যিসকল ব্যক্তিয়ে ঋণ লৈছে তেওঁলোকৰ ইনকাম চ'ৰ্চ বহুত বেছি নহয় বা চ'ৰ্চ কিছুমান নাথাকে এজন বা দুজন ব্যক্তিৰে থাকে যিহেতু কোভিড হৈ গৈছে গতিকে বহুতৰে কাম শেষ হৈ গৈছে গতিকে ঋণো লৈছে প্ৰডাক্টিভ কামতো ব্যৱহাৰ নকৰিলে প্লাছ তেওঁলোকে ঋণখিনি লওঁতে কোনো ধৰণৰ মানে স্কিল ডেভেলপ কৰিবৰ কাৰণে কোনো ধৰণৰ চৰকাৰে ব্যৱস্থাও লোৱা নাছিল তাৰ বাবে তেওঁলোকে ঋণখিনি নিজৰ মানে হিচাপত তেওঁলোকে খৰচ কৰি দিলে এইখিনি এটা কথা মোৰ দৃষ্টিকোণৰ পৰা মই এইখিনি কথা কৈছো যে ঋণসমূহ লৈ আমি কি কৰিব লাগে কিছুমান স্কিল ডেভেলপমেণ্ট কামতো ব্যৱহাৰ কৰিব লাগে ইয়াৰ পিছত আমি এটা সুন্দৰ অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা এটা পদক্ষেপ দেখিছো সেইটো হৈছে যে এমপ্লয়মেণ্ট ফৰ ইকনমিক গ্ৰোথ আৰু আমি জানো আমাৰ অৰ্থনৈতিকখিনি উন্নতি কৰিবৰ কাৰণে আমাৰ এমপ্লয়মেণ্ট কৰিব লাগিব নিবনুৱা সমস্যা আমি সমাধান কৰিব লাগিব যিটো নেকি ভাৰতবৰ্ষৰ নিচিনা এখন দেশ লগতে অসমৰ নিচিনা এখন ৰাজ্যৰ বাবে সম্পূৰ্ণৰূপে সম্ভৱপৰ কথা নহয় ইয়াক চৰকাৰে সকলোকে কি দিব নোৱাৰে চাকৰি দিব নোৱাৰে তেনেস্থলত চৰকাৰে এটা বলিষ্ঠ পদক্ষেপ লৈছে যে আমি 1,00,000 নিবনুৱাক কি কৰিব চাকৰি দিয়াৰ ব্যৱস্থা কৰিব আৰু ক'ত ক'ত খালী হৈ আছে সেই বিষয়ে বাজেটৰ ওপৰত সুন্দৰভাৱে সেইসমূহ দিছে আৰু এই ক্ষেত্ৰত সঁচাকৈ এটি প্ৰশংসনীয় এটি পদক্ষেপ হয় কিন্তু এটা কথা ইয়াতে প্ৰশ্ন আহে 1,00,000 নিবনুৱাক যেনিবা চাকৰি দিলে ই নিবনুৱা সমস্যাৰ শেষ হৈ নাযায় গতিকে নিবনুৱা সমস্যাক আমি হ্ৰাস কৰিবৰ বাবে অকল চৰকাৰৰ দিয়া চাকৰিয়ে যথেষ্ট নহয় ই আমাক বিভিন্ন আমাৰ অসমখন এনেকুৱা এখন ৰাজ্য য'ত আমি কি কৰে মাটিতে সোণ আছে বুলি আমাৰ সংগীততে কৈ গৈছে হয়নে আমাৰ মাটিতে সোণ আছে আমি যদি বিচাৰোঁ কষ্ট কৰোঁ তে সোণ বিচাৰি আমি বেলেগ জেগালৈ যাব নালাগে আমি মাটিতে পাম তে ইমান সুন্দৰ এটা সুন্দৰ এখন ৰাজ্য যি সকলো পিনৰ পৰা ধনী ৰাজ্য বুলি ক'ব লাগিব তে এই ৰাজ্যখনৰ ক্ষেত্ৰত অকল চৰকাৰে চাকৰি দিয়ে আমাৰ নিবনুৱা সমস্যাসমূহ সমাধান কৰিব নোৱাৰে অসম্ভৱ কথা সেইটো আশা কৰাটো ভুল যে চৰকাৰে চাকৰি দি সকলোকে সমস্যাৰ সমাধান কৰিব কিন্তু 1,00,000 নিবনুৱাই যেনিবা চাকৰি পালে বাকীসকলৰ ক্ষেত্ৰত কি হ'ব
বাকি সকল নিবনুৱাৰ ক্ষেত্ৰত কি হ'ব তাৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ বাজেটত আমি কোনো ধৰণৰ কথা নেদেখিলোঁ যে 1 লাখ নিবনুৱাই আমাৰ যথেষ্ট এটি প্ৰশংসনীয় পদক্ষেপ যে 1 লাখ নিবনুৱাক চাকৰি প্ৰদান কৰাৰ যি কথা কোৱা হৈছে কিন্তু আমার বাকি সকল নিবনুৱা শিক্ষিত নিবনুৱা সংখ্যা আতিয়া বেছি হৈ গৈছে দুখ লাগে ভাবিলে আমাৰ বহুত পিএইচডি ধাৰি ব্যক্তি সকল আছে এমফিল ধাৰি ব্যক্তি সকল আছে আৰু আমি দেখিছো বহুত কিতাপ পত্র লিখিছে কিন্তু তেওঁলোকো এটা কি হৈছে তেওঁলোকৰ কোনো চাকৰি নাই আৰু তেওঁলোক এনেকটা ষ্টেজত আছে যে তেওঁলোকে নাই ইপিনে যাব পাৰিছে নে সিপিনে যাব পাৰিছে গতিকে সরকারে নিশ্চয় চাকৰি দিয়াৰ আশ্বাস দিছে কিন্তু কেনেকুৱা কেনেকুৱা ক্ষেত্ৰত চাকৰিসমূহ ওলাব কেনেকুৱা কেনেকুৱা ক্ষেত্ৰত এংগেজ কৰিব আৰু এই ক্ষেত্ৰতে আৰু এটা কথা ক'ব লাগিব যদি শূন্য সহনশীল নীতি চৰকাৰে গ্ৰহণ কৰিছে কিন্তু কিছু কিছু ঠাইত বা কিছু কিছু মানে অংশত আমি শূন্য সহনশীল নীতি যদিও আছে কিন্তু আমি দেখিছোঁ যে যোগ্য ভোগ্য বসুন্ধৰাৰ যি যুগ বুলি কোৱা যায় যে আমাৰ কাগজেই কিন্তু কিন্তু আমাৰ বহুতো ছাত্ৰ ছাত্ৰীৰ জীৱনটো কিন্তু কি কৰিছে আন্ধাৰৰ মাজলৈ ঠেলি দিছে কাগজ কলমে কাগজত থকা কিছুমান কথাই কিন্তু আমাৰ যোগ্য ছাত্ৰ বা ছাত্ৰী হোৱা সত্ত্বেও কাগজৰ কিছুমান লিখিত কথাৰ কাৰণে আমাৰ সেই যোগ্য ছাত্ৰ ছাত্ৰীসকল কিন্তু বঞ্চিত হোৱা দেখা পোৱা গৈছে গতিকে চৰকাৰে কিদৰে 1 লাখ যুৱক যুৱতীক শিক্ষিত যুৱক যুৱতীক কেনেদৰে চাকৰিসমূহ দিব আৰু 1 লাখ যুৱক যুৱতী দিয়াই নহয় আৰু বাকী সকলো আছে তেওঁলোকক কিদৰে ব্যৱস্থা কৰিব সেই বিষয়ে কিন্তু বাজেটত বৰ ক্লিয়াৰলি কোনো ধৰণৰ কথা পোৱা নগ'ল গতিকে ই এক চিন্তনীয় বিষয় বুলি মই ভাবোঁ ইয়াৰ পিছত যি অৰুণোদয় অতি প্ৰশংসনীয় এটি হেৰি পদক্ষেপ লৈছে অৰুণোদয় আৰু এই অৰুণোদয়ত আমি গম পালোঁ যে আগতে আমাৰ যি 830 টকাকে দি থোৱা হৈছিলে এতিয়া এইটো কি কৰা হৈছে বৃদ্ধি কৰা হৈছে 1000 কৰিছে আৰু এইটো খুবেই প্ৰশংসনীয় এটি পদক্ষেপ বুলি মই ভাবোঁ গতিকে ইয়াৰ বিষয়ে বৰ বিশেষ ক'বলৈ নাই ঠিক তেনেদৰে অসম মালা স্কিম এইটো বৰ সুন্দৰ ইয়াৰ জৰিয়তে চৰকাৰে ৰাস্তা পদূলিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে আৰু বিভিন্ন ধৰণৰ ৰাস্তা লৈছে কোকৰাঝাৰ টু ৰূপচিলৈকে লৈছে এয়াৰপৰ্ট টু ভিয়া বাছবাৰী ৰৌতা টু মিছামাৰী গহপুৰ টু ঢলপুৰ ভিয়া কি ঘগ্ৰাৱস্তী এণ্ড NH-52 বিজুলীবন পেনিগেৰী তো এইখিনি লোৱা হৈছে গতিকে ইয়াৰটো খুবেই এটি সুন্দৰ কথা যে আমি জানো এই ট্ৰেন্সপৰ্টেশ্যনটো অতিকৈ প্ৰয়োজনীয় কাৰণ সুন্দৰ এটি ট্ৰেন্সপৰ্টেশ্যনেহে আমাৰ অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত সুন্দৰ এটি পথ প্ৰদৰ্শন কৰিব গতিকে খুবেই এটি সুন্দৰ পদক্ষেপ প্ৰশংসনীয় পদক্ষেপ কিন্তু এটা কথা যদিও ৰাস্তা পদূলিৰ ক্ষেত্ৰত চৰকাৰে ইমানখিনি স্কিম লৈছে এটা অসম মালাৰ জৰিয়তে কিন্তু তাৰপিছতো আমি এটা কথা খেয়াল যদি কৰোঁ দেখিম মাইনৰ মাইনৰ কথা কিন্তু এইবোৰ কথাটো হৈছে যে আমাৰ খেতিয়কসকলে কিন্তু এতিয়াও চহৰৰ ডাঙৰ বজাৰলৈ নিজৰ ফচলসমূহ আনিবৰ ক্ষেত্ৰত কিন্তু সমস্যাৰ সন্মুখীন কৰে এইটো কিহৰ কাৰণে সৃষ্টি হৈছে ট্ৰেন্সপৰ্টেশ্যন ফেচিলিটিৰ ওপৰত চৰকাৰে নিশ্চয় গুৰুত্ব দিছে এইটো সুন্দৰ কথা কিন্তু তেনেস্থলত আমাৰ যিসকল গাঁৱৰ খেতিয়ক আছে য'ত খেতি অতি মাত্ৰাত হয় সেই খেতিয়কসকলে কিন্তু খেতিপথাৰৰ পৰা লোডিং কৰি পেলাই বিগ বিগ যিসকল বজাৰ আছে ডাঙৰ ডাঙৰ মাৰ্কেট আছে সেই মাৰ্কেটলৈ কিন্তু তেওঁলোকে ফচলসমূহ নিব পৰা নাই তাৰ কাৰণে মিডিলমেন সোমাবলগীয়া হৈছে আৰু কাৰণ তেওঁলোকৰ এটাই কথা যে ট্ৰেন্সপৰ্টেশ্যন খৰচ বহুত বেছি হৈ যায় এইটো বহুত চিন্তনীয় এটি বিষয় কাৰণ এই ক্ষেত্ৰত খেতিয়কসকলে বেছি বেনিফিট পাব লাগিছিল কাৰণ তেওঁলোকে হৈছে এখন এখন দেশৰ মেইন শিপা মেইন শিপা আমি উন্নতিৰ মেইন শিপা বুলি ক'লে খেতিয়কসকলকে ক'ব লাগিব কাৰণ এগ্ৰিকালচাৰ নোহোৱাকৈ ইণ্ডাষ্ট্ৰি ছেক্টৰ থকাটো অসম্ভৱ এটি কথা গতিকে বেনিফিট পোনপ্ৰথমে এজন কৃষকে পাব লাগে তেনে ক্ষেত্ৰত আজিও আমি দেখিছোঁ বা মই ৰিচেণ্টলি মোৰ PhD কৰি আছিলোঁ মই এগ্ৰিকালচাৰৰ ওপৰতে কৰি আছিলোঁ তেতিয়া মই আচৰিত হৈ যাওঁ যেতিয়া খেতিয়কসকলৰ মুখৰ পৰাই শুনো যে আমি ইয়াতে মিডিলমেনক বিক্ৰী কৰি দিলোঁ কাৰণ আমি কি কৰিব পৰা নাই ইমান ট্ৰেন্সপৰ্টেশ্যন খৰচ কৰি পেলাই আমি কি কৰিব নোৱাৰোঁ বজাৰলৈ নিয়াটো অসম্ভৱ কথা আৰু কিছু কিছু জেগাত দলংবিলাক হোৱা নাই ভালকৈ আৰু দলং নোহোৱাৰ কাৰণে এইটো এটা ডাঙৰ কথা যে
মানুহে পিঠিত লৈ লৈ বস্তুখিনি আধাটোৰ পঠোৱা আৰু লেবাৰ খৰচ বহুত বাঢ়ি যায় আৰু তেনেকুৱা ধৰণৰ প্ৰবলেম হোৱাৰ কাৰণে এটো প্ৰবলেম দেখা গৈছে যে তেওঁলোকে পথাৰৰ পৰা বস্তুসমূহ কি কৰে মিডিল মেনক বিক্ৰী কৰি দিয়ে আৰু মিডিল মেনে কি কৰে যিহেতু পথাৰৰ পৰা বস্তুখিনি লৈ যাব সেইকাৰণে অতি কম দামত খেতিয়কক পইচাটো দিয়া আৰু তেওঁ ট্ৰেন্সপৰ্টেশ্যন খৰচটো মিলাই লৈ পেলাই সেই বস্তুখিনি ক্ৰয় কৰি পেলাই আনি তেওঁলোকে মিডিল মেনে মাৰ্কেটত বিক্ৰী কৰে সেইকাৰণে আমি কিছুমান বস্তু পাওঁ যে অৰিজিনেল জেগাত যিবিলাক বস্তু দাম 2 টকা 3 টকা পাৰ কেজি হৈ পৰে সেইবিলাক আহি পেলাই ডাঙৰ ডাঙৰ চহৰবিলাকত 40 টকা 30 টকা কেজি হৈ যায় এইটো ট্ৰেন্সপৰ্টেশ্যন কষ্ট এটাও সোমাই থাকে গতিকে এইটো এটা চিন্তনীয় বিষয় হৈ পৰিছে যে চৰকাৰে ট্ৰেন্সপৰ্টৰ ইমান গুৰুত্ব দিছে অতি খুব ভাল কথা কাৰণ যিমানে আমাৰ ৰাস্তা পদূলি খুব ভাল হ'ব যিমানে আমাৰ সংযোগী অৰ্থাৎ ৰেল ষ্টেচনৰ পৰা আমাৰ মেইন যি এৰিয়াবিলাকৰ লগত সংযোগী পথবিলাক যিমান ভাল হ'ব আৰু মই নকওঁ যে এইটো হোৱা নাই বহুতখিনি হৈছে আমি এতিয়া দেখিছোঁ যে বহুত ৰাস্তা আগতে কেঁচা ৰাস্তা আছিল এতিয়া বহুতখিনি ভাল ৰাস্তা হ'ল খুবেইটো ডাঙৰ কথা কিন্তু তাৰ মাজতো এনেকুৱা কিয় কিছুমান প্ৰব্লেম দেখা পোৱা গৈছে য'ত সমস্যাৰ সন্মুখীন খেতিয়কসকলে কৰি আছে তো এইটো এটা চিন্তনীয় বিষয় বুলি মই ভাবিছোঁ ইয়াৰ পিছত আমি নেক্সট এটা দেখিছোঁ যে স্বনিৰ্ভৰ নাৰী আৰু স্বনিৰ্ভৰ নাৰীৰ ক্ষেত্ৰত যি চৰকাৰে পদক্ষেপ লৈছে বিশেষকৈ শিপিনীসকলক হস্ততাঁত শিপিনীসকলক এই ক্ষেত্ৰত যথেষ্ট তেওঁলোকক সাহাৰ্য বা ঠিক তেনেদৰে তেওঁলোকক ডাঙৰ ডাঙৰ কোম্পানীৰ লগত বা আমি দেখিছোঁ এয়াৰপৰ্ট বা তেনেকুৱাৰ ক্ষেত্ৰত আমাৰ হস্ততাঁতক প্ৰচলন কৰিবৰ বাবে বা হস্ততাঁতক জীয়াই ৰাখিবৰ কাৰণে যিখিনি ব্যৱস্থা লৈছে বা বাজেটত উল্লেখ কৰিছে ই অতি প্ৰশংসনীয় এটি পদক্ষেপ হয় আৰু খুবেই ভাল কথা কিন্তু আমি দেখিছোঁ যে আমাৰ যিসকল শিপিনী আছে সেই শিপিনীসকলক চৰকাৰে যিহেতু স্বনিৰ্ভৰ শিপিনীৰ ক্ষেত্ৰত ইমানখিনি ব্যৱস্থা কৰিছে যোনে তাঁতশালত সপোন ৰছে বুলি কৈছিলে আৰু এই ক্ষেত্ৰত আমি দেখিছিলোঁ যে চৰকাৰে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বজাৰত বিশেষকৈ বিক্ৰী কৰিবলৈ ই বাণিজ্য পৰ্টেল হওক এপ্লিকেশ্যন এইবিলাক উত্থাপন কৰাৰ কথা কৈছে যে খুবেই এটি প্ৰশংসনীয় কথা কিন্তু আমি দেখিছোঁ যে আমাৰ যিসকল শিপিনী আছে যোনে তাঁতশালত সপোন ৰছে কিন্তু তেওঁলোকে উচিত মূল্যসমূহ পোৱা যেন নালাগে গতিকে নিশ্চয় চৰকাৰে এবাৰ যিহেতু এইটো পদক্ষেপ লৈছে ইয়াৰ জৰিয়তে শিপিনীসকল বেনিফিট হ'ব বুলি ময়ো ভাবিছোঁ বা আশা কৰিছোঁ ইয়াৰ পিছত আমাৰ যদি আমি যাওঁ শৈশৱ সোণালী শৈশৱ বিকশিত অসম বুলি যি স্কীম লৈছে যাৰ জৰিয়তে অংগনাবাদী চেণ্টাৰবিলাকত কাৰেণ্টৰ ফেচিলিটি হওক বা ঠিক তেনেদৰে পানীৰ ফেচিলিটি হওক বা লাইট ফেন গোটেইখিনি ফেচিলিটি প্ৰভাইড কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে যাতে আমি জানো যে এজন এটা শিশুৰ প্ৰথম গ্ৰ'থটো বা আমাৰ যিটো কেয়াৰটো সেইটো সদায় কি হয় সৰুকালতে পায় আৰু যিহেতু সম্পূৰ্ণৰূপে এজন সুস্থ মানুহ হ'বলৈ হ'লে আমি শৈশৱটো সুন্দৰ হ'ব লাগিব বুলি কোৱা হয় সেইবাবে চৰকাৰে ইয়াত যি অংগনাবাদীৰ ক্ষেত্ৰত যিসমূহ ষ্টেপ লৈছে সেইখিনি অতি প্ৰশংসনীয় ষ্টেপ আৰু মই ইয়াৰ বাবে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে অংগনাবাদী কৰ্মীৰ অংগনাবাদী কেন্দ্ৰ নিৰ্মাণৰ ক্ষেত্ৰত 25 লাখ টকা ধাৰ্য কৰা হৈছে কিন্তু এই ক্ষেত্ৰত মই এটা ৰিকুৱেষ্টো কৰিম যে আমি জেনেৰেলি আমি যিমানখিনি চকুৰে দেখি থাকোঁ অংগনাবাদী ক্ষেত্ৰত খাদ্যৰ মানদণ্ডৰ ক্ষেত্ৰত যথেষ্ট নিম্ন মানদণ্ডৰ খাদ্য কিন্তু প্ৰদান কৰা যায় এই ক্ষেত্ৰত কিন্তু চৰকাৰে এটি দৃষ্টি আৰোপ কৰাটো উচিত যিহেতু আমাৰ তাত সৰু সৰু ল'ৰা ছোৱালীসকল থাকে তেওঁলোকে সিহঁতি নাজানে যে কোনখিনি ভাল কোনখিনি বেয়া গতিকে পৰিষ্কাৰ পৰিচ্ছন্নভাৱে খোৱা বোৱা কৰাৰ ক্ষেত্ৰৰ পৰা ধৰা বাচন ধোৱাৰ পৰা ধৰা হাত ধোৱাৰ পৰা ধৰা গোটেইখিনি বস্তু ল'ৰা ছোৱালীক শিকোৱালৈকে আৰু যিখিনি খাদ্য তেওঁলোকে বনায় সেই খাদ্যৰ মানদণ্ড মই যিমানখিনি ওচৰে পাজৰে মোৰ যিমানখিনি খবৰ পাওঁ বা যিখিনি পাওঁ তেওঁলোকে এইটো কথা কয় যে নিশ্চয় চৰকাৰে বস্তু প্ৰদান কৰিছে কিন্তু হয় বনোৱাৰ ক্ষেত্ৰতে হওক বা কিছুমান আছে ক'ব বেয়া লাগে যে অসৎ মনোবৃত্তিৰ মানুহ কিছুমান আছে যে দালি নকৰি দালি পানী ব্যৱস্থা কৰে বা পায়সত খুব বেছি পানী ঢালে পায়স সেইটো হৈ নাথাকেগৈ ঠিক তেনেদৰে যিমানখিনি পৰিমাণে দিব লাগে ল'ৰা ছোৱালী সিমানখিনি পৰিমাণে নিদিয়ে পিছে পিছে বিক্ৰী কৰে তেনেকুৱা ধৰণৰ কথাও কিন্তু প্ৰচলিত হৈ আছে গতিকে এই ক্ষেত্ৰতো দৃষ্টি আৰোপ কৰাৰ ক্ষেত্ৰত চৰকাৰে কিন্তু লক্ষ্য ৰাখিব লাগে বুলি মই ভাবোঁ আৰু এই ক্ষেত্ৰত কিছুমান পদক্ষেপ বা কিছুমান আঁচনি
strict kisuman rules and regulation luatu usit buli bhaba jay ta yar pisot jodi ami dekho next amar ji onno orthat ji ANNA affordable nutrition and nourishment assistance yojona ba ami ANNN nischito asoni buli ja koa hoy yar joriyote amar ki hoy ji hokol homeless manhu ase অর্থাৎ যার ঘর বাড়ি নাই যিসকল রাস্তার মানে রাস্তাত থাকে বা রাস্তাত হুয়ে যাক বনাই খোৱাৰ কোনো ব্যৱস্থা নাই তেনে ক্ষেত্ৰত চৰকাৰে কি কৰিছে জি আমাৰ ন্যাশনাল ফুড সিকিউৰিটি এক্ট 2013 সেই এক্টৰ আণ্ডাৰত কি কৰিছে এই ভিখাৰীসকলক বা যিসকলে নিজে কি কৰে আনসাউণ্ড মাইণ্ড বুলি কোৱা হৈছে অৰ্থাৎ এবনৰ্মেল অৰ্থাৎ যিসকলক আমি কবলে গলে মানসিকভাৱে বিকাৰগ্ৰস্ত এই ব্যক্তিসকলক কি কিছু ৰেডিমেড মিল দিয়াৰ ব্যৱস্থা কৰিব অৰ্থাৎ তেওঁলোকক কি কৰিব ফ্ৰী কুকড ব্যৱস্থা কৰিব অৰ্থাৎ খানাটো বনাই আহাৰটো সম্পূৰ্ণৰূপে বনাই তেওঁলোকক সার্ভ কৰিব এটো সঁচাকৈ এটি সুন্দৰ পদক্ষেপ লৈছে প্ৰশংসনীয় পদক্ষেপ লৈছে কাৰণ আমি দেখিছো কোভিড মহামাৰীৰ ক্ষেত্ৰত এটো বেছিকৈ এটো বেছি হবলে গৈ আছে আৰু হেতু কাৰণে চৰকাৰে জি ৰেডিমেড খানাৰ কথা কোৱা হৈছে এটো সঁচাকৈ এটো সুন্দৰ পদক্ষেপ জনকল্যাণমূলক এটি পদক্ষেপ লৈছে প্ৰশংসনীয় পদক্ষেপ লৈছে আৰু এই ক্ষেত্ৰত আমি দেখিছো যে আমাৰ সুলভ মূল্যৰ দোকানৰ ডিলাৰৰ যেটো মার্জিন আছিল প্ৰতি কুইণ্টেলত আগতে আছিল 101 টকা 101.1 টকা আছিল আৰু এতিয়া এটো কিমান কইলে 143 টকালে এটো বৃদ্ধি কৰে ৰাজহুৱা বিতৰণ ব্যৱস্থাত এটা প্ৰণালীবদ্ধ সংস্কাৰ আনিছে বুলি কোৱা হৈছে গতিকে ই এটি উল্লেখযোগ্য কথা বুলি মই ভাবো তে এখিনতে আমি সা শ্রমিকৰ ক্ষেত্ৰটো চৰকাৰে কিছুমান ব্যৱস্থা লৈছে আৰু সা শ্রমিকৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে আৰু 805 আজি সা বাগিচা আছে 805 সা বাগিচা বিভিন্ন ধৰণৰ ভাবে সহায় আগবঢ়াইছে ইউটি প্ৰশংসনীয় পদক্ষেপ হয় বুলি মই ভাবো কাৰণ আমাৰ সেইখিনি ব্যক্তিও আমাৰ খুবেই আমাৰ মানে আমাৰ ভাই ভনী হয় আৰু তেওঁলোকক আমি স্পেশাল কেয়াৰ কৰাটো উচিত হয় আৰু গতিকে চৰকাৰে ঘৰে ঘৰে পানী টেপৰ সংযোগ দিয়া আজি এবিলাকৰ ব্যৱস্থা গ্ৰহণ কৰিছে বিদ্যুতৰ ক্ষেত্ৰতো হওক এটো খুবেই ভাল আৰু মই ভাবো এইখনতে চৰকাৰে আৰু এটা ক্ষেত্ৰত যেহেতু এই চাহ বাগিচাৰ লোকসকলক যদিও পঢ়া শুনাৰ ক্ষেত্ৰতো স্কুল আদিৰ ক্ষেত্ৰতো যথেষ্ট বলিষ্ঠ পদক্ষেপ লোৱা হৈছিল আগৰ আমি বাজেটতো দেখিছিলোঁ স্কুল খোলাৰ ক্ষেত্ৰত বাহিৰক তথাপিতো শিক্ষিত সংখ্যাৰ হাৰটো কিন্তু এই চামটোৰ ক্ষেত্ৰত আমি কম পৰিমাণে দেখা পোৱা যায় আৰু যদিও কোৱান্টিটিৰ ক্ষেত্ৰত শিক্ষিত চামৰ সংখ্যা বেছি হয় কিন্তু কোৱালিটিৰ ক্ষেত্ৰত কিন্তু কম হয় এজন ছাত্ৰ বা ছাত্ৰী নো ডাউট হাই ছেকেণ্ডেৰী পাছ হ'ব পাৰে কিন্তু তেওঁ ভালকে নিজৰ নামটো লিখিব নাজানে এইটো কিন্তু এটা চিন্তনীয় বিষয় হৈছে যি নেকি শিক্ষিত বুলিও আমি ক'বলগীয়া হৈছে কিন্তু সি শুদ্ধ অৰ্থত কিন্তু শিক্ষিত নিবনুৱাও নহয় কাৰণ চাৰ্টিফিকেটত যদিও চাৰ্টিফিকেটখন দেখাইছে হাই ছেকেণ্ডেৰী পাছৰ চাৰ্টিফিকেট কিন্তু অতিকে আচৰিত কথা মই নিজৰ ব্যক্তিগত জীৱনত সেই অভিজ্ঞতাখিনি পাইছো হাই ছেকেণ্ডেৰী পাছ ল'ৰা এটাই অসমীয়াত এটা কি ইংৰাজীত এটা চেণ্টেঞ্চ পঢ়িব নাজানে সেইটোতকৈ ডাঙৰ কথা নিজৰ নিজৰ যেনেকৈ মোৰ ছাবজেক্টটো ইকনমিক্স ইকনমিক্স ছাবজেক্টটো শুদ্ধকৈ লিখিব নোৱাৰে হাই ছেকেণ্ডেৰী পাছ কৰা এটা ল'ৰাই ই কিন্তু চিন্তনীয় বিষয় হৈছে কিয় হৈছে সৰ্বশিক্ষা আঁচনি আমাৰ আছে আমাৰ অংগনাবাদী নিচিনা এটা আঁচনি আছে যাৰ জৰিয়তে আমি খোৱা বোৱাৰ পৰা ধৰি ছাত্ৰ ছাত্ৰীসকলক ইমানখিনি চৰকাৰে কেয়াৰ কৰি আছে আমাৰ টেট পাতি পেলাই আমি দক্ষতা সম্পন্ন আমি শিক্ষক শিক্ষয়িত্ৰীক নিযুক্তিও দিয়া হৈছে স্কুলৰ সংখ্যাও বঢ়াই বঢ়াই গোৱা আছে আৰু সেই হিচাপে যদি আমি গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' চাবলৈ যাওঁ তেতিয়া আমাৰ কিন্তু কি হৈছে নাম্বাৰ অফ যি এডুকেটেড পাৰ্চন যোনে চাইন কৰিব জানে নাম্বাৰ অফ পাৰ্চন কিন্তু কি হৈছে সংখ্যা হিচাপত চাৰ্টিফিকেট হিচাপত কিন্তু বাঢ়ি বাঢ়ি গৈ আছে কিন্তু সঁচা অৰ্থত যদি চাবলৈ যাওঁ আমি যদি সঁচা চিনেৰিটো যদি প্ৰকৃত চিনেৰিটো আমি চাবলৈ যাওঁ অতিকৈ দুখজনক এটি ৰিজাল্ট কিন্তু ওলাই আহিব সেইটো কিন্তু মই গেৰেণ্টি দি ক'ব পাৰোঁ এইকাৰণে ক'ব পাৰোঁ কাৰণ মোৰ যোৱা 3-4 বছৰ কালৰ এটি অভিজ্ঞতা আছে আৰু মই যিখন য'ত মই পাঠদান কৰিছিলোঁ তাত মেক্সিমামখিনিয়ে মই চাহ বাগিচাৰ ল'ৰা ছোৱালী পাইছিলোঁ আৰু তাৰ পৰাই মই যদি 100% হিচাপত গণ্টি কৰোঁ তাৰ পৰাই মই পাইছিলোঁ যে 50% ছাত্ৰ ছাত্ৰীয়ে এই ধৰণৰ আহে যে যিনে হাই ছেকেণ্ডেৰী মেট্ৰিকহেন পৰীক্ষা এটা পাছ কৰিছে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পৰীক্ষা পাছ কৰিছে ছেকেণ্ড ইয়াৰত নিজৰ নামটো শুদ্ধকৈ লিখিব নোৱাৰে
যোগ অংক কৰিব নাজানে, বিয়োগ অংক কৰিব নাজানে, তেতিয়াহ'লে এনেকুৱা ধৰণৰ শিক্ষিত কৰি পেলাই আমি চাকৰি কাক দিম? না তেওঁলোকে চাকৰি কৰাৰ যোগ্যতাখিনি আছে, না তেওঁলোকে খেতি কৰিবৰ কাৰণেও নোৱাৰে, কাৰণ তেওঁলোকে অলৰেডি এটা ডিগ্ৰী লৈ পালে, এটা লেভেল, এটা থিংকিং এটা ক্ৰিয়েট কৰি ল'লে যে মই ডিগ্ৰী পাছ ল'ৰা বা ডিগ্ৰী পাছ ছোৱালী এজনী। গতিকে তেওঁলোকে তলৰ কামখিনিও নকৰে, না ওপৰৰ কামখিনি কৰিবলৈ দক্ষতা থাকে। ই অতি ছিৰিয়াছ এটা মেটাৰ হৈ পৰি গৈছে আমাৰ অসমৰ নিচিনা ৰাজ্য এখনত। গতিকে ইয়াক অলপ চিন্তা কৰিবলগীয়া। যদিও চাহ বাগিচাৰ ক্ষেত্ৰত আমি বহুত বহুত স্পেচিয়েল স্কিমবিলাক দিয়া থাকে, খোৱা বোৱাৰ ক্ষেত্ৰতে হওক, পঢ়া শুনাৰ ক্ষেত্ৰতে হওক, ইলেক্ট্ৰিচিটিৰ ক্ষেত্ৰত তেওঁলোক বহুতো উন্নত বুলিয়ে মই কম। কিন্তু তেওঁলোকৰ হাতে হাতে এতিয়া ফোন থাকে, আইফোনো থাকে, নথকা নহয়। টকা পইচাৰো তেখেতসকলৰ কোনো ধৰণৰ ইমান বেছি প্ৰব্লেমো নহয়, পঢ়া শুনাৰ ফালৰ পৰা স্পেচিয়েল যিহেতু সুবিধাসমূহ পাই আছে। কিন্তু চিন্তা কৰিবলগীয়া বিষয় হৈছে যে তেওঁলোকৰ পঢ়াৰ ক্ষেত্ৰত এই প্ৰব্লেমটো কিয় এৰাইজ হৈ আছে। আৰু মই এইকণতে আৰু এটা কথা ক'ব বিচাৰিছোঁ, অকল চাহ শ্ৰমিকসকল বুলি ক'লেই নহ'ব। এই ক্ষেত্ৰত মই কিছুমান আমাৰ বেলেগসকল ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰতো আমি দেখিছোঁ যে এই প্ৰব্লেমটোৰ সৃষ্টি হয় যে হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছতো শুদ্ধকৈ যোগ অংক বিয়োগ অংক এটা কৰিব নজনাটো হয়। গতিকে এই ক্ষেত্ৰত মই এই ভিডিঅ'ৰ জৰিয়তে চৰকাৰক এটি অনুৰোধ কৰিব বিচাৰিম যে আমাৰ দৃষ্টিপাত মানে দৃষ্টিকোণটো আমি নো ডাউট আমি কাম কৰি গৈছোঁ, নো ডাউট কোৱান্টিটেটিভলি আমি সকলো মেজাৰ কৰি আছোঁ, কোৱালিটেটিভলি মেজাৰ কৰাৰ ক্ষেত্ৰত কিছুমান বলিষ্ঠ পদক্ষেপ লোৱাটো উচিত বুলি মই ভাবোঁ। আৰু এই ক্ষেত্ৰত মই বাজেটত তেনেকুৱা ধৰণৰ কোনো ধৰণৰ বলিষ্ঠ পদক্ষেপ লোৱা মই দেখা নাপালোঁ। ইয়াৰ পিছত আমি যদি চাওঁ কৃষিৰ ক্ষেত্ৰত, কৃষিৰ ক্ষেত্ৰত যদিও চৰকাৰে বিভিন্ন ধৰণৰ ভাল ভাল পদক্ষেপ লোৱা দেখা মই পোৱা গৈছে। আৰু কৃষিৰ ক্ষেত্ৰত আমাৰ মিনিমাম ছাপোৰ্ট প্ৰাইচৰ কথাও মেনশ্যন কৰা হৈছে। আৰু এই ক্ষেত্ৰত আমি দেখিছোঁ যে হাঁহ কি মুৰ্গী পালন কৰাৰ ক্ষেত্ৰতে হওক বা গাহৰি পালন কৰাৰ ক্ষেত্ৰতে হওক বা গাখীৰৰ ক্ষেত্ৰতে হওক, এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ আঁচনিসমূহ লৈছে। খুবেই প্ৰশংসনীয় এক পদক্ষেপ বুলিয়ে মই ক'ম, কাৰণ যি গৰুৰ ক্ষেত্ৰত লৈছে, যে গাই গৰুৰ ক্ষেত্ৰত, গাখীৰৰ ক্ষেত্ৰত, ঠিক তেনেদৰে হাঁহৰ ক্ষেত্ৰ, মুৰ্গীৰ ক্ষেত্ৰত, গাহৰিৰ ক্ষেত্ৰত, মানে পশুধনৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা হৈছে। ঠিক তেনেদৰে বীজ ধন বুলিও এটা কৰা হৈছে, যে যাৰ জৰিয়তে ছিড মানি হেৰি কৰিব, আৰু এই ক্ষেত্ৰত 4 কোটি টকাও লোৱা হৈছে বুলি বাজেটত উল্লেখ কৰিছে। ঠিক তেনেদৰে আমাৰ যিখিনি স্কিম আমি দেখিছোঁ, মিনিমাম ছাপোৰ্ট প্ৰাইচ অৰ্থাৎ কৃষকসকলক ন্যূনতম সমৰ্থন মূল্যৰ ক্ষেত্ৰত আমি দেখিছোঁ যে 10 লাখ কুইণ্টেল ধন ক্ৰয় কৰিবৰ কাৰণে 200 কোটি টকা কাৰ্যকৰী মূলধন প্ৰদান কৰিব বুলি উল্লেখ কৰা হৈছে। ঠিক তেনেদৰে প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ জৰিয়তে 30 লাখ কৃষক উপকৃত হৈছে বুলি আমি পাইছোঁ বাজেটত মেনশ্যন কৰিছে। আৰু এই ক্ষেত্ৰত 400 কোটি টকা নতুনকৈ কি কৰিছে, এলট কৰিছে। তে এই ক্ষেত্ৰত মই খুবেই প্ৰশংসনীয়, খুবেই ভাল এটি কথা আমি পাইছোঁ। কিন্তু কিছুমান কথা আকৌ ইয়াতো সোমাই আছে, সেইবোৰ কথাৰ ভিতৰত যদি ক'বলৈ যাওঁ, প্ৰথম কথাই হৈছে কৃষিৰ ক্ষেত্ৰত উন্নতিৰ কথা কৈছে, কিন্তু আমাৰ চবতকৈ ডাঙৰ প্ৰব্লেমটোৱেই আছিলে ক'ল্ড ষ্ট'ৰেজৰ কথা। অৰ্থাৎ আমাৰ যি শীতল যিবিলাক ঘৰৰ প্ৰয়োজন হয় কৃষি বস্তুখিনি আমি ৰাখি থবৰ কাৰণে, কাৰণ আমি জানো যেতিয়া এটা ছিজনত বস্তু বেছি এভেইলেবল হৈ যায় আৰু বাহিৰৰ পৰা যেতিয়া বস্তু খুব আহিবলৈ লয়, তেতিয়া আমাৰ কি হৈছে, বস্তুৰ দাম মূল্য বহুত কমি যায়। সেইটো সময়ত আমি কি কৰিব লাগে, ক'ল্ড ষ্ট'ৰেজত ৰাখিব লাগে। কিন্তু আমাৰ অসমত আমি দেখিছোঁ ক'ল্ড ষ্ট'ৰেজৰ বিৰাটেই বেছি ডাঙৰ প্ৰব্লেম আছে। মই যেতিয়া নিজৰ ফিল্ড ছাৰ্ভে কৰিছিলোঁ PhDৰ ক্ষেত্ৰত, তেতিয়া এই প্ৰব্লেমটোৱেই আছিলে প্ৰধান প্ৰব্লেম। প্ৰত্যেকজন কৃষক, মোৰ 500জন কৃষকৰ ভিতৰত মই প্ৰত্যেকজন কৃষকৰ মুখত এটাই প্ৰব্লেম পাইছিলোঁ, যে ক'ল্ড ষ্ট'ৰেজৰ প্ৰব্লেম পাইছিলোঁ। যি এটা বা দুটা ক'ল্ড ষ্ট'ৰেজ আছিলে, সেই ক'ল্ড ষ্ট'ৰেজে ছাফিচিয়েণ্ট নহয়, আৰু ইমানেই বেছি ক'ল্ড ষ্ট'ৰেজৰ কাৰণে তালৈ বস্তুখিনি নিয়া ট্ৰেন্সপৰ্টেশ্যন কষ্ট আছে, আৰু তাতে এটা প্ৰাইভেট কিছুমান লবিও চলে যে কিছুমানৰ কিছুমান কৃষকৰ কি নকৰে, বস্তুসমূহ তাত নলয়। ঠিক তেনেদৰে এই ক'ল্ড ষ্ট'ৰেজৰ প্ৰব্লেমৰ ক্ষেত্ৰত কিন্তু এইবাৰ বাজেটে কিন্তু কোনো ধৰণৰ আঁচনি গ্ৰহণ নকৰিলে, কিন্তু ই কিন্তু বহুত ডাঙৰ এটি কথা। কাৰণ আমি কৃষি সামগ্ৰীখিনি যেতিয়া ক'ল্ড ষ্ট'ৰেজত ৰাখিম, তেতিয়া যেতিয়া ইয়াৰ দামটো বাঢ়িব, তেতিয়া চৰকাৰে কি কৰিব পাৰিব, কি তেতিয়া কৃষকসকলে ইয়াৰ উচিত মূল্য পাব। কিন্তু যেতিয়া যিহেতু ক'ল্ড ষ্ট'ৰেজ নাথাকে, কৃষকসকলে কি কৰে, খেতি পথাৰৰ পৰাই ঘৰত কিমান দিনৰ কাৰণে আলু ৰাখিব,
ঘৰত কিমান দিনৰ কাৰণে পিয়াজ ৰাখিব আৰু ঘৰততো সকলোৰে ঘৰবিলাক আৰু আমি জানো কোন সকল খেতিয়কে বেছিকৈ কৰে সৰ সাপৰিত আমি যি সকলক পাওঁ যি সকল ঘৰে ঘৰে আমি গৈ পেলাই খবৰ লৈছিলোঁ তেওঁলোকৰ ঘৰে ঘৰৰ অৱস্থাই ভালকে নাথাকে কৃষকসকলৰ টিংপাত দিয়া ঘৰ আছিলে তেওঁলোকৰ ঘৰৰ কণ্ডিশ্যনে এনেকুৱা নহয় যে তেওঁলোকে ঘৰতো থকাৰ ব্যৱস্থা কিবা এটা কৰি ল'ব নিজৰ থাকিবলৈকে সুবিধা নাথাকে আৰু সেই কৃষকসকলে আজি কৰি আছে কাৰণে আজি আমি খাবলৈ পাই আছো আৰু অলৰেডিটো আমিতো বাহিৰৰ পৰা ইম্পৰ্টেড বস্তুৱে খাই আছো কাৰণ আমাৰ অসমৰ মাটিখিনি ইমানেই সাৰুৱা আমি বাহিৰৰ পৰা কোনো বস্তু আমদানি কৰিবলগীয়া নহয় কিন্তু আমাৰ এতিয়া কি হৈছে কৃষিৰ প্ৰতি অনিহাৰ সৃষ্টি হৈছে মানুহে কৃষি কৰিবলৈ নিবিচৰা হৈ গৈছে ধান খেতি কৰা ব্যক্তিসকলে এতিয়া কি কৰিছে এতিয়া বাগান খুলিবলৈ আৰম্ভ কৰিলে তেওঁলোকে বাগান চাহপাতত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিলে আৰু ধান কি কৰিছে কিনি খাই আছে আগৰ দিনত এনেকুৱা আছিলে কুইণ্টেলৰ যদি চাউল কণ্ট্ৰলৰ যদি চাউল খায় সেইজন ব্যক্তিক দুখীয়া ব্যক্তি বুলি মানা হৈছিলে কিন্তু আজিকালি কি হৈছে ধনী ব্যক্তিবিলাকেও পাৰে যদি ভিতৰেদি হ'লেও কণ্টেক্ট কৰি মেলি কণ্ট্ৰলৰ চাউল খোৱাৰ ৰেকৰ্ড আছে সেইটো কথা নুই কৰিব কিন্তু নোৱাৰে তেতিয়া কি হৈছে মানুহে কণ্ট্ৰলৰ চাউল খাবলৈও লাজ নকৰা হৈছে কাৰণ তেওঁলোকে কি হৈছে খেতি নকৰা হ'ল আগতে ভঁৰালত ধান পৰি থাকে মানুহৰ যেতিয়া বিপদ হয় ধান বিক্ৰী কৰি বিয়া পাতি দিয়ে ধান বিক্ৰী কৰি ল'ৰা ছোৱালী এডমিশ্যন লয় কিন্তু এতিয়া ধান নাই ধান খেতি কৰাৰ প্ৰতি কাৰো ইচ্ছা নাই কাৰণ কি দাম নাপায় উচিত মূল্য নাপায় খেতিয়কসকলে যিমানখিনি কষ্ট কৰিবলগীয়া হয় তাৰ বিনিময়ত কিন্তু সেইখিনি মূল্য ঘূৰাই নাপায় তেনেস্থলত খেতিয়কে খেতিৰ প্ৰতি ইচ্ছা কমি গৈছে কিন্তু চৰকাৰে এই ক্ষেত্ৰত কিন্তু বলিষ্ঠ পদক্ষেপ লোৱা মই দেখা পোৱা নগ'ল যে এই অনিচ্ছা যে কমিছে তেওঁলোকক ইনচেনটিভ প্ৰদান কৰাৰ ক্ষেত্ৰত চৰকাৰে কি প্ৰদান কৰিলে কল্ড ষ্টৰেজ প্ৰত্যেকটো হেভি খেতি কৰাৰ যিবিলাক এৰিয়াত হাইলি কাল্টিভেশ্যন কৰা হয় তাৰ ওচৰে পাজৰে কল্ড ষ্টৰেজ থাকিব লাগে ছইল টেষ্টিং ডিপাৰ্টমেণ্টবিলাক থাকিব লাগে আৰু ছইল টেষ্টিং ডিপাৰ্টমেণ্টৰ এইটো দায়িত্ব থাকিব লাগে যিহেতু প্ৰায়সকল খেতিয়কে আমাৰ অশিক্ষিত বুলি ভবা হয় অশিক্ষিত হয়ো কাৰণ নিউ জেনেৰেশ্যনে খেতি নকৰে যিখিনি অল্ড জেনেৰেশ্যন হৈছিল তেওঁলোকে খেতিয়ক হিচাপে আছে কৰি আছে কাৰণ তেওঁলোকৰ বেলেগ আৰু কৰাৰ কাৰণে কোনো ৰাস্তা নাথাকে গতিকে যিসকল খেতিয়ক আছে খেতি পথাৰত কৰি আছে ছইল টেষ্টিং ডিপাৰ্টমেণ্টৰ পৰা গৈ মাটিখিনি পৰীক্ষা কৰি এজন ছাজেষ্ট কৰিব পৰাকৈ যে এই মাটিটোত এইখিনি সাৰ দিব লাগে নে নালাগে সেইখিনিৰ বিষয়েও চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা লোৱাৰ ক্ষেত্ৰত দেখা পোৱা নগ'ল ছইল টেষ্টিং ডিপাৰ্টমেণ্টত এটা টেষ্ট কৰিবৰ কাৰণে টকা দিয়াৰ লগতে বহুত দিন লাগি যায় যিটো নেকি খেতিয়কসকলক কি কৰে অনীহা প্ৰদান কৰে যে তেওঁলোকে যাব নিবিচাৰে তাকো বহুত দূৰ যাব লাগে কমেও 60-70 কিলোমিটাৰ গৈ পেলাই ছইল টেষ্ট কৰাব লাগে যিটো নেকি এজন খেতিয়কে ইমান টকা খৰচ কৰি গৈ পেলাই কৰিবলৈ ইচ্ছা প্ৰদান নকৰে ঠিক তেনেদৰে আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ভিজিট কিছুমান হ'ব লাগে সেইখিনি হোৱাও নেদেখায় ঠিক তেনেদৰে যেনেকে মিনিমাম ছাপৰ্ট প্ৰাইচৰ কথা কোৱা হৈছিলে কিন্তু বহুত সংখ্যক খেতিয়কে এতিয়াও এই বিষয়ে এৱাৰ নহয় তেওঁলোকে নাজানে যে মিনিমাম ছাপৰ্ট প্ৰাইচ মানেনো কি বা তেওঁলোকে সেইখিনি পাব লাগে নে নালাগে আৰু এই ক্ষেত্ৰত গৈছে যিখিনি সাহাৰ্য প্ৰদান কৰা হয় কাৰোবাক ট্ৰেক্টৰৰ ক্ষেত্ৰত হওক বা যি মেচিন মেডিচিন দিয়া যিবিলাক আমাৰ স্প্ৰে মেচিন সেইবিলাকো আহে চৰকাৰে সাহাৰ্য হিচাপে দিয়ে কিন্তু চবতকৈ আচৰিত কথা অৰিজিনেল খেতিয়কসকলে সেই বস্তুখিনি কিন্তু নাপায় যোনে খেতি নকৰে সিহঁতৰ ঘৰলৈ মেচিনো আহিব সিহঁতৰ ঘৰলৈ সাৰো আহিব সিহঁতৰ ঘৰলৈ বীজো আহিব কিন্তু যোনসকলে খেতি পথাৰত দিন ৰাতি একাকাৰ কৰি পেলাই খেতি কৰি আছে সেই ব্যক্তিসকলে কিন্তু কি নাপায় সেই বস্তুখিনি নাপায় গতিকে এই ক্ষেত্ৰতো চৰকাৰে এইবাৰ বাজেটখনত কিবা পদক্ষেপ লোৱা মই দেখা নাপালোঁ কাৰণ আমি জানো যে কৃষি যদি আমি উন্নতি কৰিব নোৱাৰোঁ এখন ৰাজ্য অসমৰ নিচিনা এখন ৰাজ্য উন্নতি কৰাৰ ক্ষেত্ৰত আমি সপোন দেখাটো ভুল কথা গতিকে কৃষি ক্ষেত্ৰ উন্নতি কৰিবৰ ক্ষেত্ৰত আমি প্ৰথমতে কৰিব লাগিব কল্ড ষ্টৰেজৰ কথা মিডিলমেনখিনিক আঁতৰ কৰিবৰ কাৰণে আমি ট্ৰেন্সপৰ্টেশ্যন যেতিয়া আমি এগ্ৰিকালচাৰেল প্ৰডাক্ট ট্ৰেন্সপৰ্ট কৰিব তেতিয়া এই মাজত ফেন খোৱা মানুহবিলাক কি কৰিব লাগিব কমাব লাগিব টেক্স দিব নলগীয়া কৰিব লাগিব যেতিয়া আমাৰ পাচলিবিলাক আমাৰ যেতিয়া কি কৰা হয় বিগ মাৰ্কেটলৈ নিয়াৰ ব্যৱস্থা কৰা হয় কৃষকসকলক স্পেচিয়েল কিছুমান স্কিম দিব লাগিব আৰু অৰিজিনেল কৃষকসকলেই যাতে সেই সাহাৰ্যসমূহ ছাবচিডিসমূহ লাভ কৰে সেই ক্ষেত্ৰতো চৰকাৰে কি কৰিব লাগিব বলিষ্ঠ পদক্ষেপ ল'ব লাগিব অন্যথা এনেই কৃষকসকলৰ উন্নতিৰ কাৰণে এইখিনি কৰি লাভ নাই আৰু যিখিনি লোৱা হৈছে গাই পালনৰ ক্ষেত্ৰত গাখীৰ প্ৰডাকশ্যনৰ কাৰণত এইবিলাক হৈছে এটা শ্বৰ্ট টাৰ্ম বুলি মই ভাবোঁ কাৰণ এয়া দুবছৰ তিনিবছৰ চলাৰ পিছত এইবিলাক কিন্তু কি হৈছে
যাব লাহে লাহে নাইকিয়া হৈ হৈ গৈ থাকিব গতিকে আমি বেছটো আমাৰ ভূমি লকয় আমাৰ যেটো বেছ আমি সেই ক্ষেত্ৰত কিন্তু আমি কৃষক সকলক ইনসেনটিভ প্ৰদান কৰিব লাগিব এনকৰেজমেন্ট দিব লাগিব আৰু ইনসেনটিভ আৰু এনকৰেজমেন্ট দিবৰ কাৰণে তেনেকুৱা ধৰণৰ দীৰ্ঘকালীন তেনেকুৱা ধৰণৰ বলিষ্ঠ পদক্ষেপ কিন্তু গ্ৰহণ কৰিব লাগিব তে গতিকে বাজেটে নন এগ্রিকালচারাল এক্টিভিটিজৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে এটো খুব ভাল কথা গাহৰি পালন মুৰ্গী পালন গাখীৰৰ ক্ষেত্ৰত কিন্তু গাখীৰ যে কৰিছে গাখীৰ প্ৰডিউচ কৰাৰ পিছত গাখীৰৰ ফেক্টৰী কোন কোন ফেক্টৰীত যাব বা ইয়াৰ পৰা কেনেকুৱা ধৰণৰ প্ৰডাক্টবোৰ কৰিব সেই ক্ষেত্ৰতো কিন্তু চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব লাগিব গতিকে মাৰ্কেটখিনিৰ কথা আগতে মেনশ্যন কৰিব লাগিব মাৰ্কেট ফাৰ্ষ্ট সৃষ্টি কৰিব লাগিব তাৰপিছত প্ৰডাকশ্যনৰ ক্ষেত্ৰত আহিব আৰু লগতে ট্ৰেন্সপৰ্টেশ্যনৰ কথা আহিব গতিকে মই ভাবোঁ কৃষিৰ ক্ষেত্ৰত যদিও এইখিনি ব্যৱস্থা চৰকাৰে কৰিছে কিন্তু চাফিচিয়েণ্ট নহয় যদিহে আমি কোল্ড ষ্টৰেজ বা আমি এইখিনিৰ ক্ষেত্ৰত যদি বলিষ্ঠ পদক্ষেপ চৰকাৰে ল'ব নোৱাৰে তেতিয়া ই বৰ সাফল্য নহব বুলি মই ভাবোঁ ইয়াৰ উপৰিও আমি দেখিছোঁ যে গৰুখুটি যি প্ৰজেক্ট লৈছে ই অতি প্ৰশংসনীয় এক প্ৰজেক্ট লৈছে গৰুখুটি প্ৰজেক্টত আমি দেখিছোঁ যে আমাৰ খিলঞ্জীয়া যুৱক যুৱতীসকলৰ এইটো এটা জীৱিকা প্ৰদানৰ ক্ষেত্ৰত চৰকাৰে এটা বলিষ্ঠ পদক্ষেপ লৈছে বুলিয়ে মই ক'ম আৰু এই গৰু খুটিৰ লগতে যিদৰে এটা বিশেষ চাইণ্টিফিকভাৱে এটা প্ৰচেষ্টাও লোৱা হৈছে যে ট্ৰেডিশ্যনেল ৱেৰ জৰিয়তেও কিদৰে চাইণ্টিফিক ৱেৰ জৰিয়তেও কৰিব পৰা যায় আৰু এই ক্ষেত্ৰত 9.60 কোটি টকা প্ৰস্তাৱ কৰিছে যে এই ক্ষেত্ৰত মই ক'ম যে এইটো সঁচাকৈ এটি প্ৰশংসনীয় এটি পদক্ষেপ কিন্তু লগতে এটা কথা যিহেতু গৰুখুটিৰ প্ৰজেক্টৰ কথাত এইখিনি কৰা হৈছে আমি এইখিনিও চাব লাগিব যে চাইণ্টিফিক এনিমেলবিলাক যিবিলাক অনাৰ ক্ষেত্ৰত তেওঁলোকে চেষ্টা কৰিছে মানে বৈজ্ঞানসন্মতভাৱে গৰু পালনৰ ক্ষেত্ৰত যিখিনি কৰিছে যে আমাৰ যাতে এনভাইৰমেণ্টৰ লগত ই কোনো ধৰণৰ ক্ষতি প্ৰদান নকৰে বা হেভি কোনো ধৰণৰ কেমিকেলছ বা তেনেকুৱা মেডিচিনেল বস্তু ব্যৱহাৰ নকৰে যাতে ই আমাৰ এনভাইৰমেণ্টক ইনডাইৰেক্টলি ক্ষতি প্ৰদান নকৰে সেইটো কিন্তু আমি চাব লাগিব কাৰণ যিকোনো বৈজ্ঞানসন্মতভাৱে যেতিয়া আমি কৰিবলৈ যাওঁ তেতিয়া আমি ফাৰ্ষ্ট অফ অল আমি নিজৰ এনভাইৰমেণ্টটোকো কনচিডাৰ কৰিব লাগিব কাৰণ আমাৰ এনভাইৰমেণ্টক আমি ক্ষতি কৰিব নোৱাৰোঁ কাৰণ আমাৰ এনভাইৰমেণ্টৰ লগত যিবিলাক আছে গৰু আছে বা যেনেকুৱা ধৰণৰ গাই গৰু আমি যেনেকে আমাৰ ইয়াত নিজে চৰি পেলাই নিজে গাখীৰ প্ৰদান কৰি আছে হয়নে তে সেইটোক যাতে ক্ষতি নকৰে বা তেনেকুৱা ধৰণৰ যদি আমাৰ এনভাইৰমেণ্টক ক্ষতি নকৰে সেই বস্তুটো কিন্তু অকণমান খিয়াল ৰাখিব লাগিব আদাৰৱাইজ এইটো খুবেই এক সুন্দৰ পদক্ষেপ ইয়াৰ উপৰি যিটো ব্লু ৰিভলিউশ্যন লৈছে অৰ্থাৎ সুনীল যি বিপ্লৱ সুনীল বিপ্লৱ বুলি কোৱা হয় যাক অৰ্থাৎ ঘৰে ঘৰে পুখুৰী ঘৰে ঘৰে মাছ ইও এক সুন্দৰ পদক্ষেপ হয় আৰু আমি যিহেতু জানো যে আমাৰ যি নৈ নৈ খাল বিল আমাৰ অসমত যথেষ্ট আছে আৰু আমাৰ অসমীয়া মানুহেতো মাছ কিনি আগতে খুব কমেই খাইছিলে কাৰণ ঘৰৰ মানুহৰ পুখুৰী থাকে আৰু যেতিয়া আলহী যায় তেতিয়া হয় বৰশীৰে নহ'লে জালখন মাৰি পেলাই মাছ আনি খোৱাৰ এটা আমাৰ কি আছে ট্ৰেডিশ্যন আছে মাঘৰ বিহুৰ সময়তো জাল মাৰে বা আমি তেনেকৈ জাকৈৰে আমি কি কৰোঁ মাছ ধৰা এটা আছে গতিকে ই এক সুন্দৰ পদক্ষেপ বুলিয়ে মই ক'ম কাৰণ ফিছাৰীৰ জৰিয়তেও আমাৰ যি নিবনুৱাসকল আছে তেওঁলোক সকলো ইয়াৰ জৰিয়তে বেনিফিটেড হ'ব গতিকে ই সুন্দৰ এক পদক্ষেপ বুলিয়ে প্ৰশংসনীয় এক পদক্ষেপ বুলি কোৱা হয় কিন্তু এই ক্ষেত্ৰত মই আৰু এটা কথা ক'ব বিচাৰিম যিহেতু মাছৰ এইখিনি ব্যৱস্থা কৰা হৈছে গতিকে মাছখিনিক ভালদৰে উন্নত মানৰ বীজ প্ৰদান কৰাৰ লগতে কিছুমান বস্তু খেয়াল ৰাখিব লাগিব চাইণ্টিফিক ৱে বহুত আহিছে সেইবিলাকো আমি লক্ষ্য ৰখাৰ লগতে আমি কিদৰে আমাৰ অসমৰ যি ডিমাণ্ড আছে ফিছাৰী মাছৰ ওপৰত আমাৰ যথেষ্ট ডিমাণ্ড আছে সেই ডিমাণ্ডটো অসমে ফুলফিল কৰিব নোৱাৰাৰ বাবেইতো আজি বাহিৰৰ পৰা মাছসমূহ আহিবলগীয়া হৈছে গতিকে সেই ৰিজনখিনিও ফাইণ্ড আউট কৰিব লাগিব যে কিয় আমাৰ অসমে পৰা নাই যে আমাৰ ইমানখিনি নৈ বিল খাল থকাৰ পিছতো আমাৰ অসমে ডিমাণ্ডটো কিয় ফুলফিল কৰিব পৰা নাই কিয় বাহিৰৰ পৰা আমি মাছ আমদানি কৰিবলগীয়া হৈছে আৰু যদি আমি এই পৰ্যায়েৰে এই পদ্ধতিৰে আমি মাছ উৎপাদন কৰি আমি আমাৰ ডিমাণ্ড ফুলফিল কৰাৰ লগতে আমি বাহিৰলৈ যদি ৰপ্তানি কৰিব পাৰোঁ সি বেছি সুন্দৰ পদক্ষেপ হ'ব আৰু তাৰ বাবে চৰকাৰে কিছুমান
কিছুমান আসনি লব লাগিব যার জৰিয়তে কিছুমান অবজারভেশন কৰিব লাগিব সার্ভে কৰিব লাগিব রিজন টু ফাইন্ড আউট কৰিব লাগিব যে প্ৰবলেম কি মাছৰ বেমাৰ হয় বহুত মাছ মৰি যোৱাও দেখা পোৱা গৈছে তে ইয়াৰ রিজন কিনি ফাইন্ড আউট কৰিব লাগিব অনেস্টলি সার্ভে কিছুমান কৰাব লাগিব অকল কোয়ান্টিটি টু চাই থাকিলে নহব ন কোৱালিটি টু চাব লাগিব আৰু যেতিয়া এই পদক্ষেপখিনি লোৱা হয় ষ্টোরেজৰ পদক্ষেপো লব লাগিব মার্কেটৰ লগত লিংক আপো কৰি দিব লাগিব অকল ফিছাৰিখিনি খুলি দিলেই নহব সেখানে বিক্রি কত করব মার্কেট খন দিব লাগিব আর এই মার্কেট খনের ক্ষেত্রে সরকারে নিজে কিছু মান কি কব লাগিব আসনি লব লাগিব মার্কেট প্রভাইড করব লাগিব মাছ তো হোৱাত হৈ যোৱার পিছত হে মাছখিনি কত বিক্রি করব হে চ্যানেল টু লিঙ্ক আপ কৰিব লাগিব নো মিডিলমেন তার মাজত মিডিলমেন থাকিব নালাগিব যাতে সম্পূর্ণ বেনিফিট টু হে যোনজন ব্যক্তিয়ে করে বা যিজন ফিশারিম্যান তেখেতে পাব লাগিব হে মার্কেট প্রভাইড কৰিব লাগিব রপ্তানি করা রাস্তা বিলাক সুমধুর করে দিব লাগিব যাতে অতিপাত ট্যাক্স নিদি তেওঁলোকে বস্তুখিনি রপ্তানি কৰিব পাৰে বেলেগ রাজ্যলে আর বেলেগ রাজ্যর পৰা আহা মাছক কি কৰিব লাগিব কিছু পরিমাণ হলো বাধা প্রদান কৰিব লাগিব যাতে আমাৰ অসমৰ মানুহে অসমতে হেৰি হোৱা মাছ সমূহ কি কৰে খাব খায় বা কিনে গতিকে এই ক্ষেত্রতো সরকারে লব লাগিব কিছুমান পদক্ষেপ কিন্তু বাজেটত সেইখিনি বস্তু দেখা পোৱা নগল যে বিক্রির ক্ষেত্র মাছৰ উৎপাদন হওয়ার পিছত বিক্রির ক্ষেত্র সরকারে কি কি ব্যবস্থা লোৱা লব বা তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা দেখা পোৱা নগল ইয়াৰ পিছত আমি যদি চাবলৈ যাওঁ তে ইয়াত ইণ্ডিজেনাস ফেইট এণ্ড কালচাৰ কিছুমান ডিপাৰ্টমেণ্ট খুলিছে ই সঁচাকৈ এটি প্ৰশংসনীয় বা ই আমাৰ সংস্কৃতিটো ধৰি ৰখাৰ ক্ষেত্ৰত সর্দার অজন্তা নেওগ বাইদেউ অতি সুন্দর এক পদক্ষেপ লৈছে মই সঁচাকৈ ইয়াৰ দ্বারা অজন্তা নেওগ বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ কালচাৰৰ ক্ষেত্ৰত বা প্ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত ল্যাংগুয়েজৰ ক্ষেত্ৰতে হওক বা কাষ্টমছ ৰিচুৱেলছ আমাৰ পিন্ধাৰ কাপোৰ ড্ৰেছৰ ক্ষেত্ৰতে হওক বা আমাৰ বিভিন্ন ধৰণৰ গান সংগীত এই গোটেইখিনি ক্ষেত্ৰত প্ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত যিখিনি ব্যৱস্থা গ্ৰহণ কৰিছে ই সঁচাকৈ অতি ভাল বুলি মই ভাবো আৰু আমাৰ অসমীয়া ভাষাটোক আমি জিয়াই সকলোৱে ৰাখিব লাগিব আৰু এই ক্ষেত্ৰত শুদ্ধভাৱে অসমীয়া কোৱাটো যাতে আমি অসমীয়া যেতিয়া কওঁ তাত আমাৰ মাজত ইংৰাজী ভাষা মিক্স কৰি যাতে আমি নকওঁ বা এই ক্ষেত্ৰত মই আৰু এটা কথা ক'ব বিচাৰিছোঁ চৰকাৰে যিহেতু ইমান ডাঙৰ স্কিম এটা লৈছে মই অনুৰোধ কৰিব বিচাৰিছোঁ সেইসকল পিতৃ মাতৃক যিসকল পিতৃ মাতৃয়ে নিজৰ ল'ৰা ছোৱালী সন্তানক যেতিয়া ইংলিছ মিডিয়ামলৈ পঠায় তেওঁলোকেও যাতে এটা চেষ্টা কৰে দূৰত থাকিলেও অসমৰ বাহিৰত থাকিলেও যে ল'ৰা ছোৱালীক শুদ্ধভাৱে অসমীয়া গ্ৰামাৰখন শিকোৱাৰ লগতে অসমীয়া ভাষাটো ক'বলৈ শিকাব লাগে আৰু অসমীয়া গীত মাতৰ লগত পৰিচয় কৰিব লাগে আৰু ঠিক তেনেদৰে আমাৰ নিজৰ কালচাৰ বিহু হওক সেইবিলাকৰ লগত চিনাকি কৰি দিব লাগে আৰু এই ক্ষেত্ৰত যি আমাৰ ৱেষ্টাৰ্ণ কালচাৰ যিহেতু অসমত সকলোবোৰ মানুহেই আছে আমি ইয়াত খ্ৰীষ্টমাছো পালন কৰোঁ আমি সকলোবোৰ আমি ৱেষ্টাৰ্ণ কালচাৰ আমি ইয়াত ফলো কৰা দেখা যায় সকলোৱে পালন কৰে বিভিন্ন ধৰণৰ সংস্কৃতি আমি পালন কৰিবলৈ যাওঁ কিন্তু নিজৰ সংস্কৃতিটো কেতিয়াবা আমি হেৰাই পেলোৱা যেন আমাৰ অনুভৱ হয় আমাৰ যি বিয়া বাৰু ক্ষেত্ৰত আমি দেখোঁ আমাৰ ৰীতি নীতিৰ ক্ষেত্ৰতো আমি এই এটা ডাঙৰ এটা সলনি আমি দেখিবলৈ পাইছোঁ গতিকে এই ক্ষেত্ৰতো আমাৰ জনসাধাৰণো কিছুমান কি হ'ব লাগিব সচেতন হ'ব লাগিব যে আমাৰ যিটো ৰীতি নীতি সেইখিনি আমি ধৰি ৰাখিব লাগিব তাৰ মাজত ৰিমিক্স কৰিব গ'লে আমাৰ পিঠাৰ মাজত যদি কেক আহি সোমাই পড়ে বিয়ার ক্ষেত্রতে হোক বা বিভিন্ন ধরনের নামঘরের ক্ষেত্রতে হোক যদি পিঠার ক্ষেত্রে যদি কেক সোমাই পড়ে জলপানের ক্ষেত্রে যদি আমার কাস্টার্ড সোমাই পড়ে তো আমি অকমান চিন্তা করবলগা গতিকে সরকারেতো বড় সুন্দর পদক্ষেপ লৈছে আমার যে কালচার রখার ক্ষেত্রে গতিকে মই রাইজকো এই ক্ষেত্রে অনুরোধ করছো এই ভিডিওর জড়িয়ে যে আমিও কি করব লাগে নিজের সংস্কৃতিটো রক্ষা করার ক্ষেত্রে চেষ্টা করব লাগে ইয়ার উপরেও সরকারের কিছুমান স্পেশাল ক্যাপিটেল প্রজেক্ট কিছুমান লৈছে আৰু স্পেশাল ক্যাপিটেল প্ৰজেক্টবিলাকো যথেষ্ট সুন্দৰ পদক্ষেপ লোৱা হৈছে যে আমাৰ এই ক্ষেত্ৰত যি আমি কওঁ বিশেষ মূলধনী প্ৰকল্প দ্ৰুত ৰূপায়ণ এই ক্ষেত্ৰত 18টা প্ৰকল্প লৈছে যেনেকৈ অসম বিধানসভা বা ধৰি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় ধৰি পেলাই আমাৰ 18টা আছে মই 18টা গাবলৈ নাযাওঁ এতিয়া তে এই ক্ষেত্ৰত মই সঁচাকৈ এটি প্ৰশংসনীয় পদক্ষেপ লৈছে যে আমাৰ যি কেপিটেল ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত আমি দেখিছোঁ এটি সুন্দৰ পদক্ষেপ লোৱা কিন্তু এই ক্ষেত্ৰত মই এটি
কথা নিশ্চয়কে ক'ব লাগিব। কথাটো হৈছে যে আমাৰ যি কেপিটেল ইনভেষ্টমেণ্টৰ কথা কোৱা হৈছে, সেই ক্ষেত্ৰত দেখা পোৱা গৈছে যে আমাৰ মুঠ যি বিনিয়োগ, আমাৰ মুঠ যি খৰচ, মুঠ যি খৰচ হৈছে, মুঠ যি খৰচ হৈছে, সেই ক্ষেত্ৰত দেখা যায় যে 2021-22 বৰ্ষৰ ৰাজ্যখনৰ একত্ৰীকৃত নিধিৰ পৰা সৰ্বমুঠ ব্যয়ৰ পৰিমাণ হৈছিলে 107,556.29 কোটি টকা বুলি কোৱা হৈছে, বাজেটত লিখা আছে। আৰু ইয়াৰ ভিতৰত ৰাজহ শিতানত আছে 84,405.47 কোটি টকা আৰু মূলধন শিতানত আছে 23,150.82 কোটি টকা। তে এইখনতে এটা কথা আছে, এটা ভাবিবলগীয়া এটা চিন্তাৰ বিষয় হৈছে, ইয়াত এটা দুটা শিতানৰ কথা মেনশ্যন কৰিছে। এটা আমাৰ মুঠ ব্যয়ৰ যিটো আমাৰ টোটেল এমাউণ্ট, সেই এমাউণ্টটোৰ এটা পৰ্চন ৰাজহ শিতানত মেনশ্যন কৰিছে, যিটো ৰেভিনিউ একাউণ্ট বুলি কওঁ, আৰু এটা শিতান হৈছে কেপিটেল একাউণ্ট বুলি কওঁ, মূলধন শিতান। এটা যিটো ৰাজহ শিতান, সেই শিতানৰ যিটো খৰচ, সেই শিতানৰ খৰচটো সাধাৰণতে আমি কি কৰোঁ, দৰমহা পাতি দিয়াৰ ক্ষেত্ৰত চৰকাৰে ব্যৱহাৰ কৰে। আৰু যিটো মূলধনৰ ক্ষেত্ৰত দেখা যায়, যিটো আমাৰ কেপিটেল যি একাউণ্ট বুলি কোৱা হয়, কেপিটেল একাউণ্টত যিটো খৰচ হয় সেইটো আমি কি কৰা হয়, দীৰ্ঘম্যাদী আঁচনিবিলাক যিটো লোৱা হয়, অৰ্থাৎ উন্নয়নৰ কাৰণে কৰা যিবিলাক খৰচ বা ৰাস্তা পদূলি আদি বনোৱাৰ ক্ষেত্ৰত বা যিখিনি আমাৰ কেপিটেল ইনভেষ্টমেণ্ট হয়, সেইবিলাক কেপিটেল একাউণ্টত থাকে। তো এই দুটা ডাটাৰ পৰা, যিটো আমাৰ বাজেটত মেনশ্যন কৰিছে অজন্তা নিয়োগ বাইদেৱে, তো এই দুটা ডাটাৰ পৰা এটা বস্তু স্পষ্ট হৈ গৈছে যে ৰাজহ শিতানত কৰা ব্যয়ৰ পৰিমাণ বাঢ়িছে, যিটো নেকি ভাল কথা নহয়। আমাৰ কোনটো ব্যয় বাঢ়িব লাগিছিলে, মূলধন শিতানত কৰা ব্যয়, কাৰণ মূলধন শিতানত যিমানে ব্যয় পৰিমাণ বাঢ়িব সিমানে এইটো বুজাব যে আমি ৰাজ্যখনৰ কাৰণে চৰকাৰে উন্নতি কৰিবৰ কাৰণে কৰা খৰচৰ পৰিমাণ বাঢ়িছে, কাৰণ মূলধন শিতানত সেইখিনি ব্যয়হে থাকে যিখিনি আমি ইনভেষ্টমেণ্ট কৰা হয় আমাৰ উন্নতিৰ কাৰণে। ডাঙৰ ডাঙৰ ইনভেষ্টমেণ্ট, বিগ বিগ প্ৰজেক্টবিলাক সাধাৰণতে মূলধন শিতানত লয়, আৰু গতিকে আমি দেখিছোঁ যিহেতু মূলধন শিতানত আমাৰ পৰিমাণটো কমি গৈছে, ৰাজহ শিতানত বেছি হৈ আছে টোটেল ব্যয়, গতিকে ই বৰ সুন্দৰ এটা চিম্পটম নহয়। গতিকে যদিও চৰকাৰে কিছুমান ব্যয়ৰ, আমি দেখিছোঁ মূলধন ব্যয়ৰ কিছুমান 18টা প্ৰকল্প হাতত লৈছে, কিন্তু সি বৰ নগণ্য হৈ গৈছে ৰাজহুৱা শিতানতকৈ। গতিকে চৰকাৰে এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰাটো উচিত, আৰু এই ক্ষেত্ৰত মই এতিয়া এই আসোঁৱাহটো পালোঁ যে কিয় মূলধন শিতানত কৰা ব্যয় পৰিমাণ কম হৈছে ৰাজহ শিতানত কৰা ব্যয় পৰিমাণতকৈ। কাৰণ আমি যদি কিবা এটা প্ৰডাক্টিভ ৱৰ্কত আমি খৰচ কৰিছোঁ, সব মূলধন শিতানত হয়, যাৰ পৰা আমি ৰিটাৰ্ণ এটা পাম, যাৰ পৰা দেশখনৰ উন্নতি হোৱাৰ লগতে ৰাজ্যখনৰ উন্নতি হ'ব, সৰ্বসাধাৰণৰ উন্নতি হ'ব, তেনেস্থলত কিহৰ কাৰণে আমাৰ কেপিটেল একাউণ্টত কৰা ব্যয়ৰ পৰিমাণ কমিছে, গতিকে এই বস্তু এটা আলোকপাত কৰাটো উচিত বুলি মই ভাবোঁ। ইয়াৰ পিছত আমি দেখিছোঁ যে ক্ষুদ্ৰ ব্যৱসায় আৰু কাৰু শিল্পসকললৈ বিশেষ সাহাৰ্য প্ৰদান কৰিছে। ই এটি সঁচাকৈ এটি সুন্দৰ পদক্ষেপ বুলি ভাবোঁ, কাৰণ যিমানে আমাৰ কাৰুকাৰ্য কৰা শিল্পীসকললৈ বা হস্ততাঁত শিল্পীসকললৈ যিমানেই তেওঁলোকক বিনিয়োগ কৰা হ'ব, সিমানেই ই আমাৰ কি কৰিব, ছেল্ফ এমপ্লয়মেণ্টৰ সৃষ্টি কৰিব। অৰ্থাৎ ই সঁচাকৈ এটি সুন্দৰ পদক্ষেপ বুলিয়ে মই ক'ম, কাৰণ এই কৰোণাৰ সময়ত বহুতে ঘৰ ভাড়া দিব পৰা নাই বা বিজুলী বিল, ইলেক্ট্ৰিচিটি বিল পে' কৰিব পৰা নাই, তেওঁলোকৰ ক্ষেত্ৰত যি 10,000 টকাৰ যি আৰ্থিক সাহাৰ্যৰ প্ৰস্তাৱ ৰাখিছে, উৰ্ধতম 10,000 টকা বা মেক্সিমাম 10,000 টকা বুলি কৈছে, ই সঁচাকৈ এটি প্ৰশংসনীয় পদক্ষেপ বুলি মই ভাবিছোঁ। কাৰণ সেই শিল্পীসকলৰ আমাৰ অতিকৈ প্ৰয়োজনীয়, তেওঁলোকে আমাৰ সংস্কৃতিটো ধৰি ৰাখিছে, কিন্তু অকল ইমানখিনি কৰি থ'লে আমাৰ দায়িত্বটো শেষ হৈ নাযায়, কাৰণ তেওঁলোকৰ 10,000 টকা দিয়ে চাফিচিয়েণ্ট নহয়। তেওঁলোকক আমি সেই বস্তু, তেওঁলোকে যিখিনি উৎপাদন কৰিছে, যিখিনি তেওঁলোকে হস্তৰে, যিখিনি তেওঁলোকে ক্ষুদ্ৰ ব্যৱসায়ৰ জৰিয়তে যিখিনি বস্তু উৎপাদন কৰিছে, সেই বস্তুখিনি মাৰ্কেটটো প্ৰভাইড কৰিব লাগিব, সেইটোহে বেছি ইম্পৰ্টেণ্ট কথা। তেওঁলোকক সেই মাৰ্কেটখিনি চৰকাৰে দিব লাগিব, সেই পথটো সুগম কৰিব লাগিব, যাতে তেওঁলোকে যিখিনি বস্তু উৎপাদন কৰিছে, তেওঁলোকে যিখিনি বস্তুৰ সৃষ্টি কৰিছে, সৃষ্টি কৰা বস্তুখিনিয়ে যাতে উচিত মূল্য পায়, এটি মাৰ্কেট লাভ কৰে। এই ক্ষেত্ৰত চৰকাৰে কিন্তু কোনো ধৰণৰ পদক্ষেপ লোৱা দেখা পোৱা নগ'ল। ইয়াৰ পিছতে আমি দেখিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলক মোবাইল দিয়াৰ ব্যৱস্থা কৰিছে, স্মাৰ্টফোন দিয়াৰ ব্যৱস্থা কৰিছে। ইও অতি সঁচাকৈ এটি সুন্দৰ পদক্ষেপ বুলিয়ে মই ক'ব লাগিব, কাৰণ ৰিচেণ্টলি আমি এইটো প্ৰব্লেমেই পাই আছিলোঁ যে আমাৰ সকলোবোৰ ছাত্ৰ ছাত্ৰীয়ে অনলাইন ক্লাছ কৰিব পৰা নাই, কাৰোবাৰ ঘৰত দেউতাকৰ যদি মোবাইল আছে,
কাবাৰ ঘৰত ককায়েকৰ মোবাইল আছে হেতু সময়ত উপস্থিত থাকিব নোৱাৰে বিভিন্ন ধৰণৰ প্ৰবলেম পাইছিলো আৰু এই ক্ষেত্ৰত চৰকাৰে এটো খুব সুন্দৰ পদক্ষেপ ললে যে চৰকাৰে কি করিলে ডিজিটেল ইণ্ডিয়াৰ যেটো সপোন লৈছে আৰু এই ক্ষেত্ৰত 8 লাখ ছাত্ৰ-ছাত্ৰীক উপকৃত কৰিব বিশেষকৈ নবম আৰু দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলক মোবাইল স্মার্ট মোড ফোন দিয়াৰ ব্যৱস্থা কৰিছে কিন্তু প্ৰবলেম অকল ফোনটোৱেই নাছিল কিছুমান ক্ষেত্ৰত এটো প্ৰবলেম দিয়া আছিল যে নেটৱৰ্ক ৰিলেটেড প্ৰবলেম আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ মই নিজে হেতু ফেস কৰি আছো বৰ্তমানো মই অনলাইন ক্লাছ লৈ আছো যে মোৰ ছাত্ৰ-ছাত্ৰী 10-12 জনতকৈ বেছি ছাত্ৰ-ছাত্ৰী আছে এনেকুৱা এনেকুৱা ঠাইত তেওঁলোকৰ ঘৰ য'ত নেকি নেটৱৰ্ক সুবিধা নাই তো তেওঁলোকে পাহাৰলৈ ওলাই তেওঁলোকে কয় যে মেম যে এতিয়া আমি বাহিৰত ওলাই আহিছো বৰষুণ দিছে ছাতিয়ে ল'ম নে বহিয়ে ল'ম নে মোবাইল ধৰিম ক্লাছ কৰিব অসুবিধা হৈছে গতিকে এইটো ছিৰিয়াছ মেটাৰ যে তেওঁলোকৰ ঘৰত এতিয়ালৈকে নেটৱৰ্কৰ সুবিধা পোৱাগৈ নাই মানে এনেকুৱা কিছুমান এৰিয়া আছে য'ত এতিয়াও নেটৱৰ্কৰ সুবিধা নাপায়গৈ ঠিক তেনেদৰে ইলেক্ট্ৰিচিটিৰো প্ৰব্লেম আছে ইলেক্ট্ৰিচিটি নথকাৰ বাবে ফোনবিলাক চাৰ্জ কৰিবলৈ প্ৰব্লেম হয় আৰু লগতে ফাইনেন্সিয়েলো প্ৰব্লেম আছে মোবাইলটো ডিলেই নহ'ব তাত সিমানখিনি দিনত যিহেতু 45 মিনিটৰ ক্লাছ এটা হ'ব কিমানখিনি এমবিৰ প্ৰয়োজন হ'ব গতিকে সিমানখিনি টকা ভৰাব পৰাকৈ সকলোবোৰ ব্যক্তি সকলোবোৰ মাক দেউতাক পিতৃ মাতৃ সক্ষম নহ'বও পাৰে কাৰণ অলৰেডি কৰোণা কাল চলি আছে গতিকে ফ্ৰী যিহেতু নেটৱৰ্ক অকল মোবাইলটোৱে চাফিচিয়েণ্ট নহয় মোবাইলটো দি দিয়াটো বহুত ডাঙৰ কথা মই প্ৰশংসা কৰিছোঁ কিন্তু অকল মোবাইলটোৱে প্ৰব্লেম নাছিলে মোবাইলটোৰ লগত আছিল নেটৱৰ্ক ৰিলেটেডো প্ৰব্লেম হয় আৰু ঠিক তেনেদৰে মোবাইলটোক ৰিচাৰ্জ কৰিবও লাগিব কাৰণ এমবিৰ প্ৰব্লেম আছে এটা ক্লাছ লোৱাৰ লগে লগে বহুত এমবি গুচি যায় আৰু তেওঁলোকে পিছত সেই ক্লাছসমূহ কৰিব নোৱাৰে গতিকে ই এটা ছিৰিয়াছ মেটাৰ আৰু এই ক্ষেত্ৰত কিন্তু বাজেটে কোনো ধৰণৰ কথা কোৱা দেখা নগ'ল বা পদক্ষেপ লোৱাও দেখা নগ'ল গতিকে ই এক চিন্তনীয় বিষয় ইয়াৰ উপৰিও আমি দেখিছোঁ যে 1000খন হেল্থ চাব চেণ্টাৰ কনভাৰ্ট কৰা হৈছে হস্পিটেললৈ এইটো এটা সুন্দৰ পদক্ষেপ কিন্তু এইখনতে মই ক'ব বিচাৰিম সাব চেণ্টাৰবিলাক যদিও দিয়া হেল্থ হস্পিটেললৈ ট্ৰেন্সফাৰ কৰা হৈছে কিন্তু ফেচিলিটিবিলাক কিন্তু এভেইলেবল নাই হোৱা স্বাস্থ্যৰ ক্ষেত্ৰত যথেষ্টখিনি গুৰুত্ব প্ৰদান চৰকাৰে কৰি আছে প্ৰেজেণ্ট গভৰ্ণমেণ্টে বহুতখিনি গুৰুত্ব প্ৰদান কৰিছে কিন্তু আমি এতিয়াও দেখিছোঁ যে অক্সিজেনৰ প্ৰব্লেম হৈ আছে বা সামান্য কিছুমান মেডিচিনো পোৱা নাযায় বুলিও কিছুমান ক্লেইম আহি থাকে গতিকে যদি এই ক্ষেত্ৰত আমাৰ অসৎ মনোবৃত্তিৰ কিছুমান ব্যক্তিয়ে মাজত সোমাই যদি এইবিলাক ক্ষেত্ৰত কোনোবা ধৰণৰ ব্যৱস্থা কিবা এইবিলাক গণ্ডগোল কৰি আছে তেন্তে চৰকাৰে কিছুমান পদক্ষেপ লোৱাটো উচিত বুলি ভাবোঁ অকল হস্পিটেললৈ ট্ৰেন্সফাৰ কৰি দিলেই নহ'ব যেতিয়া এজন ৰোগীক এটা ছিৰিয়াছ কণ্ডিশ্যনৰ হস্পিটেললৈ নিয়া যাব তেতিয়া সেই ব্যক্তিজনে যিখিনি সুবিধা এখন হস্পিটেলত গৈ পাব লাগে সেইখিনি আচলতে পাব লাগে আৰু লগতে মই এইখনতে ক'ম যে বহুত ক্ষেত্ৰত শুনা পোৱা গৈছে দেখা পোৱা গৈছে যে ব্যৱহাৰ পাতিৰ ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত এইটো যোৱা গৈ শুনা গৈছে যে কভিড পেচেণ্টসকলক কিছুমান ট্ৰিটটো কি কৰা নহয় ভালদৰে কৰা নহয় আৰু সেইকাৰণে বহুত বৃদ্ধ ব্যক্তিসকলে বহুত মেণ্টেলি কি হয় চাফাৰো হোৱা দেখা যায় গতিকে চৰকাৰে কিছুমান ষ্ট্ৰিক্ট একচন লোৱা উচিত কাৰণ চৰকাৰেতো তেওঁলোকৰ দৃষ্টিকোণৰ পৰা ঠিকেই প্ৰজেক্টসমূহ লৈ আছে স্কীমসমূহ লৈ আছে কিন্তু মাজত কিছুমান অসৎ মনোবৃত্তিৰ মানুহ আছে যিয়ে চৰকাৰৰ এই বৃহৎ পদক্ষেপসমূহক ভালদৰে এটা ৰিজাল্ট দিয়াৰ ক্ষেত্ৰত বাধা হৈ পৰিছে গতিকে এই ক্ষেত্ৰত চৰকাৰে নিশ্চয় গুৰুত্বপূৰ্ণ পদক্ষেপ লোৱা উচিত গতিকে আল্টিমেটলি যদি ক'ব যাওঁ যিখন অজন্তা নেওগ বাইদেউৱে আজি কভিড মহামাৰীৰ সময়ত যিখন বাজেট প্ৰস্তুত কৰিলে এই বাজেটখন ডেফিচিট বাজেট হয় বাজেট ঘাটি বুলি কোৱা যায় কিমান টকাৰ ডেফিচিট বাজেট তেওঁ প্ৰেজেণ্ট কৰিছিলে 566.20 কৰোৰ অৰ্থাৎ 566.20 কৰোৰ এখন ডেফিচিট বাজেট তেওঁ কি কৰিছিলে অজন্তা নিয়োগ বাইদেউৱে আমাৰ অসমত কি কৰিলে প্ৰেজেণ্ট কৰিলে আৰু এই যে ডেফিচিট বাজেট যিখন আমি বাজেট ঘাটি অৰ্থাৎ আমাৰ ৰেভিনিউ ইজ লেছ দেন এক্সপেণ্ডিচাৰ তো ডেফিচিট বাজেটখন কিমান দূৰ ফলপ্ৰসূ হ'ব সেই আগন্তুক সময়ত আমাক নিশ্চয় ক'ব আমি সেইপিনে চাব লাগিব কিন্তু এটা কথা মই এই বাজেটখন বেছি বৰ বেছি ক্ৰিটিকেল এনালাইচিছ কৰা ইমান সামৰ্থ্য নাই যিমানখিনি মোৰ বিবেক বুদ্ধিয়ে কৈছিলে মই সিমানখিনি কৰিছিলোঁ কিন্তু এই বাজেটখনত মই দীৰ্ঘম্যাদী আঁচনিলৈ অৰ্থনৈতিক উন্নয়ন বা আমাৰ অৰ্থনীতিৰ যিডাল আমাৰ ঘাই শিপা আমি কৃষিখণ্ড যাক আমি ষ্ট্ৰং যদি কৰোঁ
কৰোঁ, যিমানে ষ্ট্ৰং কৰিম সিমানে আমাৰ যিসকল আমাৰ যি নিবনুৱা সমস্যা আছে সেই নিবনুৱা সমস্যাও কি হ'ব, নাইকিয়া হ'ব। যিমানে কৃষিখণ্ড ষ্ট্ৰং হৈ যাব, কাৰণ গাঁও এখনৰ পৰাহে চহৰৰ সৃষ্টি হয়, গাঁও যেতিয়া ষ্ট্ৰং হ'ব তেতিয়াহে এখন চহৰো ষ্ট্ৰং হ'ব। গতিকে মই এই বাজেটখনত সেই দীৰ্ঘম্যাদী সেই বৃহৎ আঁচনি তেনেকুৱা একো দেখা নাপালোঁ যিয়ে আমাৰ কি কৰিব পাৰে অৰ্থনৈতিকভাৱে যি আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি সপোন অসমখনক অন্যতম শ্ৰেষ্ঠ ৰাজ্য বুলি ঘোষণা কৰাৰ যি সপোন সেই সপোন ফলপ্ৰসূ কৰাৰ ক্ষেত্ৰত সহায় কৰিব। গতিকে ন' ডাউট মই ভুল হ'ব পাৰোঁ, কিন্তু মোৰ সীমিত জ্ঞানেৰে মই কৈছোঁ যে কিছুমান বলিষ্ঠ পদক্ষেপ ল'ব পাৰিলে হয় চৰকাৰে। গতিকে হয়তো কোভিড মহামাৰীৰ কাৰণে কিছুমান ক্ষেত্ৰত ৰৈ যাবলগীয়া হ'ল, কিন্তু আমি কেপিটেল এক্সপেণ্ডিচাৰ ক্ষেত্ৰত যি আমি দেখিলোঁ মূলধনী ব্যয়ৰ ক্ষেত্ৰত তিনি নগণ্য ব্যয় কৰা হৈছে তাতকৈ ৰাজহ ব্যয়ৰ ক্ষেত্ৰত, ইও এক চিন্তনীয় বিষয় হৈ পৰিছে। আৰু এই ক্ষেত্ৰত মই কম যে আমাৰ ডেফিচিট বাজেট হৈছে ৰুপিজ 566.20 কৰোৰ ডেফিচিট বাজেট। ইয়াৰ একচুৱেল বেনিফিটটো আমি তেতিয়াহে পাম যেতিয়া আমি ইয়াৰ ৰিজাল্টসমূহলৈ অপেক্ষা কৰিব লাগিব। গতিকে ছাত্ৰ ছাত্ৰীসকল, মই নাজানো মই কিমান দূৰভাৱে বাজেটখন আলোচনা কৰিব পাৰিলোঁ, আৰু বহুতো এংগেল আছিলে আৰু বহুতো কথাই আছিলে, কিন্তু ইমানখিনি আৰু আলোচনা কৰাটো সম্ভৱ নহয়। সেইকাৰণে মই মেইন কি পইণ্টখিনি মই ডিছকাছ কৰিলোঁ, ভুলো হ'ব পাৰোঁ মই, গতিকে শুদ্ধ যদি ভুলকৈ কিবা তথ্য মই দিছোঁ তেতিয়া নিশ্চয় মোক শুদ্ধ কৰি দিব, মই সুখী হ'ম। আৰু এইখিনিকে কৈ মই আজি ভিডিঅ'টো ষ্টপ কৰিছোঁ, আৰু আগলৈও চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।